राम हुनी उका जमदूताय अमारा बसना जेनो मते हरि नाम दुर्गति नाखनाय राम। हे जमदूत तुम लोग अमार कथा शुना कि मते दुर्गति नाघ है ये हरि नामे आम तुम लोग कुना ये कह जा विष्णुदूते जेन चिर काल आसे घोर अंधकार नाख हुए प्रदीप जलिले अंधकार प्रदीप नुमाइले जेनम दुनाया की बेर हेम एते के महंत हबे राम नाम नेरे राम नलंग हेपा तक दुनाई नामर प्रभावे नाखे अंधकारे जे नाम दीप थाके जावे राम। ने विष्णु दूते जमदूतक कैसे जेनेकुवाके एंधार कोठाली तात जेनेकुवाके मोमबाती एडाल जदि ज्वलाइ दिया जाए पोहरर व्यवस्था करा जाए लगे लगे जेनेकुवाके पोहर हो जाब ठीक तदुप आमार जदि पापी तापी शरीरबिलाकतो हृदयबिलाकतो जदि एबार जदि ईश्वर कृष्णर नाम जदि आमार आमि जदि उच्चारण करिब पारो जदि ए ईश्वर कृष्ण बोला बस्तुतु आमि जदि हराय जाग्रत करिब पारो साकि ज्वलोवार दरे हराय जदि ज्वलाइ थाकिब पारो तेतले कि हबो आमार हृदयखनो तेनेकुवाके नामर ध्वनिरे बाजी थकि बार हृदय पवित्र हम शांति पा और गोटे अंधकार जब निकी अंधविश् आए जीवन निकी इतना अंधविश् कथ कले तप व्रत क्या कभी अंधविश् आम हम दूर हम जैसे आम एक मैं हरि नाम श्रवण कीर्तन कर চিত্ৰউদিম সিহেতু সদায় স্মৰে জাত আছে বুদ্ধি যাৰ বুদ্ধি আছে তেওঁহে কি কৰিব পাৰে ঈশ্বৰৰ নাম ল'ব পাৰে যাৰ বুদ্ধি নাই তেওঁ ঈশ্বৰৰ নাম ল'ব নোৱাৰে ইয়াত আহিলেও তেওঁ ল'ব নোৱাৰে ইয়াত আহিলেও তেওঁ বেলেগ কথা চিন্তা কৰি থাকিব ভাগৱত অনুষ্ঠানত আহিব পৰাটো অতিকে ভাগ্যৰ কথা সংস্কাৰৰ কথা সংস্কাৰ নোহোৱাকৈ কোনেও এই অনুষ্ঠানত আহিব নোৱাৰে আৰু তাতকৈ দুৰ্ভাগ্য কথাটো কি জানেনে যে ইয়াতে আহিও একচামে কি কৰিব নোৱাৰে এই কথাবিলাক শুনিব নোৱাৰে হজম কৰিব নোৱাৰে এইটো হ'ল আমাৰ আটাইতকৈ দুৰ্ভাগ্য কথা সৌভাগ্য আছিল যে আমি ইয়াতে আহিব পাৰিছোঁ দুৰ্ভাগ্য হ'ল আমাৰ বেলেগ কথা চিন্তা কৰি থাকিলোঁ বেলেগ কথা আলোচনা কৰি থাকিলোঁ খোৱা আৰু লোৱা এইবিলাক কথাকে চিন্তা কৰি আছোঁ যদি তেনেকুৱাই হয় তেতিয়াহ'লে আমি কেৱল পানীত কোবাৰ নিচিনা হ'ব পানীত যেনেকুৱাকৈ কোবালে চাপটো বহে আৰু লগে লগে নোহোৱা হৈ যায় বালিত পানী ঢালিলে যেনেকুৱাকৈ একো নৰয় ঠিক তদ্ৰূপ হ'ব গতিকে আমি কি কৰিব লাগিব আমি এই বস্তুবিলাক ফহিয়াই চাব লাগিব আমি ক'ত আছোঁ কিয় আহিছোঁ ক'ৰ পৰা আহিছোঁ মই ক'ত বহি আছোঁ এতিয়া এই বস্তুটো মই নিজকে চাব লাগিব মই নিজৰ আত্মক বিশ্লেষণ কৰিব লাগিব মই ক'ত বহি আছোঁ মই এখন সভা সমিতিত বহি আছোঁ নে এখন শোক আসনত বহি থকা ভাগৱতৰ আসনত বহি আছোঁ নে মই কিবা মেলা চাই আছোঁ এই বস্তুটো আমি নিজকে মই প্ৰশ্ন কৰিব লাগিব আৰু যেতিয়া মই প্ৰশ্ন কৰি পাম বোলে মই শুকমণিৰ আসনত বহি আছে এজনে আৰু এতিয়া আমি ভাগৱত শ্ৰৱণ কৰিছোঁ তেতিয়াহ'লে মই এটা শব্দও ক'ব নোৱাৰিম এটা উচ্চাৰণো আমি কৰিব নোৱাৰিম সেইকাৰণে যাৰ বুদ্ধি আছে তেওঁহে হৰি নাম লয় বুলি কৈছে যিয়ে এইখিনি বুদ্ধি ঢুকি পায় যিয়ে এই বুদ্ধিখিনি ল'ব পাৰে তেওঁহে এই হৰি নাম শ্ৰৱণ কৰিব পৰা শক্তিটো আয়ত্ত কৰিব পাৰে নামই উচ্চাৰণতে নাহি মুখ তয়াই আসম সমস্তে পাতক হয় তেখনে বিনাশ যিয়ে নেকি নাম উচ্চাৰণ কৰিলে এবাৰ এবাৰ যদি তেওঁ ভাবিলেও এবাৰ নাম উচ্চাৰণ কৰিব লাগিব তেতিয়াও কি হৈছে তেওঁৰ সমস্ত পাপ তেওঁৰ বিনাশ হৈ গৈছে সমস্ত পাপ যাব হে ৰাম শুনন্তে কৰ্ণত যেন অমৃত বৰিষে জানি সাধু হবে নাম স্মৰে অহনিষে এতিয়া এই কথাখিনি মই নিজকে সুধিব লাগিব তেতিয়া মই প্ৰথমতেই কৈছোঁ যে শুনি পেলাই এইখিনি কথা অমৃত অমৃত লাগিছেনে নাই
আনন্দ আৰু শান্তি পাইছোঁ নে নাই, মই প্ৰথমতে কৈছোঁ। এতিয়া ভাগৱতৰ কথাখিনি ক'লে, শুনন্তে কৰ্মত যেন কৰ্ণত যেন অমৃত বৰিষে, শুনাৰ লগে লগে কাণত অমৃত বৰষা দি বৰষিব লাগিব। যেন অমৃত কথাখিনি কৈ আছে, মই এইখিনি বস্তু নেৰোঁ। এতিয়া কোনোবাই যদি ফাঁচা ফুচা আলোচনা কৰে, মই কাণখন যেনিবা দিবই লাগিব, কাণখনেদি যেনিবা মই শুনিবই লাগিব, এই ফাঁচা ফুচা আলোচনাখিনিত আমাৰ কাণখন যায়। আমি এতিয়া ইয়াতে হৰিৰ কথাখিনি, মুকুতিৰ কথাখিনি কৈ আছোঁ কাৰণে আমাৰ এই কথাখিনিত গুৰুত্ব নাই। মাইক দি আছোঁ, এতিয়া মাইকত চাই থকা হৈছে। শুকমণিয়ে কেইবাৰ মাইকত পুতি চাইছিলে, আজিহে মাইক দিছিলে। শুকমণিয়ে কেইবাৰ মাইক চাইছে, মাইকত পুতি চাইছে। গতিকে এইটো কথা হ'ল কি, আমি একান্ত মনে যদি শুনিব জানো, মাইক থকাক নাথাকক আমি শুনিব জানিম। একান্ত বুদ্ধিয়কসকলে তেওঁ শুনিব জানিব, আৰু জানি তেওঁ মনতে দুটা প্ৰশ্ন কৰিব লাগিব, মই আনন্দ আৰু শান্তি পাইছোঁনে নাই। এই কথাবিলাক শুনি মোৰ কাণেদি হুলে বিন্ধাদি বিন্ধি আছে নে মই কিবা অমৃত পোৱাদি পাই আছোঁ, মই নিজকে প্ৰশ্ন এই দুটা কৰাটো ভাল। এইটো সামান্য লোকৰ এইটো অকহিল ব্যৱস্থা, ইটো শুন পতিত দিজৰ যেন কথা। এতিয়া মই সামান্য লোকৰ কথাখিনিয়ে ক'লোঁ, এতিয়া পতিত দিছ দিজৰ কথাখিনি মই কৈ যাম বুলি কৈছোঁ। এৰাম পূৰ্বে পূৰ্বে যিটো পাপ আচয় আচৰিম, সবা কোৱে ৰাইলে নাৰায়ণ নাম স্মৰি, মৰণতে লৈলে কণা মইটো জানি লম, ইহাৰ পাতক পুনৰপিনো পঞ্জিলাম। আৰু আজি অজামিলে একান্ত মনে নাৰায়ণৰ নাম লোৱাৰ কাৰণে কি হৈছে, তেওঁৰ আৰু পুনৰাই পাপটো উপজা নাই বুলি কৈছে, পুনৰবাৰ জন্ম হোৱা নাই আৰু পাপ। আমাৰ মুখত শুনে বিষ্ণু ধৰ্ম নিজ, ভৈলে মন নিৰ্মল গুচিল পাপ বীজ। অৰ্থাৎ পাপৰ কি হ'ব, বিষ্ণু ধৰ্মৰ কথাখিনি শুনাৰ লগে লগে পাপটো সিমানতে সিজি যাব। এৰাম সেইটো পৰম গতি পাইলে জন্মতে, ইটো অজামিল কধৰসকে নমতে, বুলিবি অজ্ঞানে লৈলে নাম মাধৱৰ, নুহিবে ক শুদ্ধ মন ইহাৰ উত্তৰা, জানিবা নজানি কৰে নামৰ কীৰ্তন, তথাপি পাপ কদহি নামে কৰে চনয়ৰাম। তেওঁ জানিয়েই হওক বা নাজানিয়ে হওক, এবাৰ যদি তেওঁ নাম লয় কি হ'ব, সমস্ত পাপ দূৰ হৈ যাব। এতিয়া আমি যদি চিন্তা কৰোঁ বোলে অজামিলে দেখোন একবাৰ নাম লৈয়ে দেখোন পালে, আমি তেতিয়াহ'লে মৰা দিনা নাম ল'লেও তৰি যাব পাৰিম, এইবুলি যদি চিন্তা কৰোঁ সেইটো আমাৰ ভুল হ'ব। কাৰণ আমি বহুতে এটা প্ৰশ্ন মানুহক ভুলকৈ সোধোঁ যে আপোনাৰ বয়স কিমান হ'ল, সোধে সেনেকুৱাকৈ হয় যে আপোনাৰ বয়স কিমান হ'ল বুলি সোধে, হ'ল নহয় আপোনাৰ বয়স কিমানখিনি গ'ল। মই গ'লটোহে দেখা পাইছোঁ, হ'ল আহাকালি থাকিম না নাথাকিম মই নিজেও গেৰাণ্টি দিব নোৱাৰোঁ। গতিকে আপোনাৰ বয়স কিমান হ'ল নহয় আপোনাৰ বয়স কিমানখিনি গ'ল, বোলে মোৰ 40 বছৰ গ'ল, বোলে মোৰ 60 বছৰ গ'ল, আৰু বা কিমান দিন থাকে আমি ক'ব নোৱাৰোঁ। আমি কোনেও ক'ব নোৱাৰোঁ কালিলৈ থাকিম না নাথাকিম, পৰহিলৈ থাকিম না নাথাকিম, আমি আজি কৈ আছোঁ কালি নাথাকিবও পাৰোঁ। গতিকে তাৰ কাৰণে কি কৰিব নালাগে, আমি এই দুদিনীয়া জীৱনত আমি হৰিৰ নাম লৈ চলিব লাগে। মোৰ বুলি পেলাই, মোৰ পুত্ৰ মোৰ ভাৰ্যা বুলি পেলাই ইমান আসক্তি কৰি মৰিবও নালাগে, কাৰণ দেহটো হ'ল ফালাখৰিৰ নিচিনা। আমাৰ এই মইটো ওলাই যোৱাৰ লগে লগে, মই ওলাই যোৱাৰ লগে লগে কি হ'ব, দেহাটো মিছা হ'ব। এই দেহাটো সেইদিনা কি কৰিব, ফালাখৰিৰ লগত মিলাই একেলগে পুৰি দিব। যিজন মানুহে মই ইমান ধুনীয়াকৈ কি বনাইছিলোঁ বোলে বিছনাখন, শাল কাঠৰ দিব, মোক কদমৰ দিব নালাগে, শাল কাঠৰ দিব, এনে বুলি পেলাই মই দামী বিছনাখন বনাব দিলোঁ, কিন্তু মোতকৈ সেইদিনা বিছনাখনৰ দাম বেছি হ'ব। সেইদিনা পৰিয়ালে ক'ব বোলে বিছনাখন থাকক দিয়ক, এইখন স্মৃতি হিচাপে এওঁকে লৈ যাওক আৰু এওঁকে জ্বলাই দিয়ক, এওঁ থাকিলে বেয়া হ'ব, তাৰ পৰা সি গা ধুব, এই পাপী দেহ বুলি পেলাই সেইদিনা বিবেচিত হ'ব। গতিকে সেইকাৰণে এই দেহাটোক লৈ, মিছা দেহাটোক লৈ কোনো কাৰণত অহংকাৰ কৰিব নালাগে, আৰু কি কৰিব নালাগে, আনৰ অহিত চিন্তা কৰিব নালাগে, পাৰিলে আনক উপকাৰ কৰিব নালাগে,
আৰু উপকাৰ যদি কৰিব সাধ্য নাই অপকাৰ কৰিব নালাগে, এইটো উচিত নহয়। এৰা মজ্ঞান বালকে যেন পেলাইলে কজুই, হেই বনি দহিত্ৰী নকাষ্ট ভস্ম হুই অৰাম, নজানি না মৰ গুণ নলৱে শ্ৰদ্ধাই, কিমতে বিপৰীতো এৰাম পাপনা সজাই আউৰাম। কোনোবা শিশুৱে হওক, বৃদ্ধই হওক, কোলাই হওক, বগাই হওক, ওখই হওক, চাপৰে হওক, সি জানিয়ে কৰক নজানিয়ে কৰক, যদি কোনোবাই জুইত হাত দিলে তাৰ হাতখন পুৰিব, পুৰিব নে নপৰে? কোনোবাই জানিয়ে কৰক অজানিতে কৰক, পুৰিবই পুৰিব। ঠিক তদ্ৰূপ এবাৰ যদি কোনোবা পাপীও হয় তাপীও হয়, এবাৰ যদি এই অনুষ্ঠানত আহি যদি এবাৰ যদি ঈশ্বৰৰ কথাখিনি শ্ৰৱণ কীৰ্তন কৰিব পাৰিলে তেওঁ কি হ'ব, তৰি যাব। অৰ্থাৎ যেনেকুৱাকৈ কেঁচা কাঠখৰিৰ লগত শুকান কাঠখৰি দিলে কি হয়, কেঁচাডালো জ্বলি যায় শুকানৰ লগত। ঠিক তদ্ৰূপ ইয়াতে যে তেনেকৈ সাধু সংগত আহিব তেতিয়া কি হ'ব, সাধু সংগত থাকিলে তেওঁৰ এনেই কি হ'ব, পাপবিলাক নাশ হৈ যাব। তাকে কৈছে হেৰাম হেন শংকা মনত না নিবি যমদূত, শুন কহো নাৰী দৃষ্টান্ত অদ্ভুত। সেইকাৰণে হে যমদূত, মুঠেও তই কি নকৰিবি আৰু ভুল নাভাবিবি নামক, যিয়ে নেকি নাম উচ্চাৰণ কৰিলে, নাম উচ্চাৰণ কৰাই তেওঁ ভকত হয়, ভকতক কেতিয়াও কি নকৰিবি, ভুল বুলি নাভাবিবি, আমাৰ ভুল হৈছে বুলি কেতিয়াও নাভাবিবি। এইবুলি বিষ্ণুদূতসকলে যমদূতসকলক মানে বিৰাট বেয়া বেয়াকৈ অৰ্থাৎ টান টানকৈ কথাখিনি কৈ আছে, যে তোমালোকে সাধাৰণ বুলি নাভাবিবি নামক, এইখিনি কথা কৈ আছে। এৰাম গুণ কণ জানে ৰোগী যাৰ ইচ্ছা নাই, যেই সেইমতে পিয়ে মৌষধি পাই আউৰাম, তথাপি গৰ্ভৰ ব্যাধি হৰে সমস্তয় তেনয় মহিমা জানা নামৰ নিশ্চয় আউৰাম, নজানে নামৰ গুণ শ্ৰদ্ধা নাহি যাত এৰাম হৰি নাম হেন হৰি হেন নামই উচ্চাৰিলে অকস্মাত। অকস্মাত যদি তেওঁ হৰিৰ নাম উচ্চাৰণ কৰিলে তেওঁ কি হ'ব, যেনেকুৱাকৈ কোনোবাই যদি ঔষধ বুলি পেলাই যদি বিহু খালে কি হ'ব, জানিয়ে খাওক নাজানিয়ে খাওক তেওঁ মৰিব। ঔষধ বুলি পেলাই যদি কোনোবাই বিষ খায়, ঠিক তদ্ৰূপ হৰিৰ নামত যদি কোনোবাই জানিয়ে হওক অজানিতে হওক, পাপ কৰিয়ে হওক পুণ্য কৰিয়ে হওক, ইয়াতে যদি কোনোবাই একান্ত মানে যদি বিশ্বাসত ল'লে, যদি আপোনাৰ হৃদয়ত যদি অকণমান হ'লেও শান্তি আহিছে এতিয়া শুনি পেলাই, যদি আপোনাৰ হৃদয়ত যদি অকণমান হ'লেও আনন্দ আহিছে আৰু ঈশ্বৰ কৃষ্ণৰ প্ৰতি যদি মনটো ধাৱলিত হৈছে এইকেইটা দিন শুনি শুনি লাহে লাহে যদিও ধাৱলিত হৈছে, তেতিয়াহ'লে নিশ্চয় বুজিব যে আপোনাৰ ভগৱন্তৰ প্ৰতি অকণমান কি হৈছে, ভকতিটো বাঢ়িছে আৰু ভগৱন্তই আপোনাৰ প্ৰতি অলপমান কৃপা দৃষ্টি বৰষণ কৰিছে। যদি এইবিলাক আহি পেলাই ভাল পোৱা নাই, এনেই আহিব লাগে আহিছোঁ গৈ আছোঁ যাব লাগে গৈ আছোঁ, তেতিয়াহ'লে জানিব মই এই অহাখিনি এনেই গৈছোঁ, একেবাৰে এনেই গৈছোঁ। আৰু যদি অকণমানো যদি আহি পেলাই আনন্দ লাগে, যদি সন্ধিয়া হোৱাৰ লগে লগে নাই নাই ভাগৱত পাঠ আছে মই যাবই লাগিব, মই অকণমান কিবা শিকিব পাৰোঁ নেকি আজি, এইবুলি বোলে যদি ভাৱটো হয় তেতিয়াহ'লে নিশ্চয়কৈ বুজিব যে আপোনাৰ ভকতি হৈছে, ঈশ্বৰে আপোনাক দয়া কৰিছে, কৃপা পাত্ৰ আপুনি। অৰ্থাৎ এজন বক্তা হ'ব লাগিলে যিমানখিনি সাধনাৰ প্ৰয়োজন, ভাগৱতৰ বক্তা হ'ব লাগিলে যিমানখিনি সাধনাৰ প্ৰয়োজন তাতকৈ সাধনাৰ প্ৰয়োজন, এজন শ্ৰোতা হ'ব লাগিলে তাতকৈ সাধনাৰ প্ৰয়োজন। কিহৰ কাৰণে ক'লো, যে আপোনালোকে যে ইমান দিনে যে কোনোবা কোনোবাই যে অলপ আগত ক'লে বহুত ধৰণৰ পাঠক আহিলে বহুত কথা ক'লে, আপোনালোকে প্ৰত্যেকৰ কথাখিনি একান্ত মানে শুনি আছে, মই ইমান দিনে অহাই নাছিলোঁ, আপোনালোকে নিমন্ত্ৰণ দিয়াৰ কাৰণেহে আজি আমি আহিলোঁ, নহ'লেতো নাহিলোৱে হয়, গতিকে আমাৰ বাধ্যবাধকতাতহে আমি বহি আছোঁ, কিন্তু আপোনালোকৰ বাধ্যবাধকতা নাই, আপোনালোকে ইচ্ছা কৰিলে উঠি যাবও পাৰে, ইচ্ছা কৰিলে বহি থাকিব পাৰে, ইচ্ছাৰ কথা। কিন্তু সেইকাৰণে আপোনালোকৰ সাধনাটো বহুত বেছি পাঠকতকৈ, কিহৰ কাৰণে বেছি, কাৰণ আপোনালোকৰ সংস্কাৰ আছে, সংস্কাৰী লোকসকলেহে আজি ইয়াতে বহি থাকিব পাৰিছে, যাৰ সংস্কাৰ নাই যাৰ ভাগ্য নাই তেওঁ ইয়াত আহিবও নোৱাৰে শুনিবও নোৱাৰে। সেইকাৰণে আপোনালোকৰ দৰে সাধু সন্তসকল থকাৰ কাৰণেহে পৃথিৱীও কি কৰি আছে, একান্ত গতিত গ্ৰহ নক্ষত্ৰ গোটেইবিলাক গতি কৰি আছে, সাগৰো পাৰ অতিক্ৰম কৰি আজি অহা নাই। এই যে ভাগৱতৰ চৰ্চা হৈ আছে, এই যে ভাগৱতৰ কথা ঈশ্বৰ কৃষ্ণ যে গুণানুকীৰ্তনখিনি হৈ আছে, এই যে এজন হ'লেও ইয়াতে সাধু ভক্ত থকাৰ কাৰণে এই গাঁওখন ৰৈ আছে, এই পৃথিৱীখন ৰৈ আছে,
আজি ৰাতি দিন ৰাতি গৈ দিন হৈছে, দিনৰ পিছত ৰাতি হৈছে, চন্দ্ৰ সূৰ্য নিজ কক্ষপথত গতি কৰি আছে। ইয়াতে নিশ্চয় ইয়াতে সাধুসন্ত অকণমান হ'লেও আছে। আৰু ঈশ্বৰে ভক্তক কেতিয়াও নেৰে, যেতিয়ালৈকে এজন ভক্তই যেতিয়ালৈকে তেওঁক উচ্চাৰণ কৰি থাকিব, যেতিয়ালৈকে তেওঁৰ নাম লৈ থাকিব, তেতিয়ালৈকে তেওঁ এই পৃথিৱীখন সুস্থিৰভাৱে চলাই গৈ থাকিব। গতিকে সেইকাৰণে আপোনালোক পৰম সৌভাগ্যশালী, আপোনালোকে ইমান সুন্দৰকৈ আপোনালোকে ইমান সময় যে শ্ৰৱণ কৰি আছে, শ্ৰৱণ কৰিব পৰা ধৈৰ্যটো, এই যে উঠি নোযোৱাকৈ যে শ্ৰৱণ কৰি আছে ভাগৱতৰ কথাখিনি, এইটো হ'ল আটাইতকৈ ডাঙৰ কলা, এটা সাধনা। যাৰ সাধনা নাই তেওঁ বহি থাকিব নোৱাৰে। ভাগৱতৰ ব্যাখ্যা কৰাজনৰ সাধনা যিমানখিনি লাগে তাতকৈ শুনাখিনি সাধনা সেইকাৰণেই বেছি। কাৰণ ব্যাখ্যাকাৰজনে এতিয়া আমাক বহাই থৈ দিছে, বহি আছোঁ আৰু, এতিয়া উঠিও যাব নোৱাৰোঁ, হয়নে নহয় বাৰু? কিন্তু আপোনালোকে যাব পাৰে। সেইকাৰণে আপোনালোক বহুত ধন্য, কলিযুগৰ ধন্য ব্যক্তি আপোনালোক। এতিয়া সেইকাৰণে ধন্য কলিকালত কি কৈছে, আমাক নাম উচ্চাৰণ কৰিব দিছে, হৰি নাম। হৰি, হৰিয়ে কি কৰিব, হৰি নিব পাৰিব আমাৰ সমস্ত পাপ তাপ দুখ যন্ত্ৰণা যিমানখিনি আছে সকলোবিলাক হৰি নিব পাৰে। সেইকাৰণে হৰিৰ নাম আমি ল'ব লাগে। হেৰা মৰাম তথাপিতো নামে দহে পাপ নিৰন্তৰম, শুনিবি নামৰো আউৰম যেন পতন্তৰম, কেহো জনে নজানিবি খক করে পান হেন কি জান সবিষে নলৈ বেক প্ৰাণয়ৰাম। হৰি নামৰ কিমান মাহাত্য, যদি কোনোবাই নাজানি বিষু প্ৰাণ কৰিলে তথাপি তেওঁক বিষে যেনেকুৱাকৈ তেওঁৰ প্ৰাণ হৰণ কৰি লৈ যাব, ঠিক তদ্ৰূপ কোনোবাই জানি হওক নজানি হওক যদি কোনোবাই একান্ত মনে যদি এই কথাখিনি যদি ৰস পান কৰিব পাৰিছে, হৰিৰ নামৰ ৰস যদি কোনোবাই এবাৰ যদি ল'ব পাৰিলে হৃদয়ত, তেতিয়াহ'লে কি হ'ব, তেওঁ তৰি যাব পাৰিব। যেনেকুৱাকৈ এইজনৰ মৃত্যু হ'ল, বিষ খোৱাৰ লগে লগে যেনেকুৱাকৈ মৃত্যু হ'ল, হৰিৰ নাম লোৱাৰ লগে লগে শুনাৰ লগে লগে তেওঁ তৰি যাব পাৰিব। জন্ম জন্মান্তৰ যিমানবিলাক ৰাখি ৰাখি পাপ জমা হৈ আছিলে সেই পাপবিলাক আমাৰ খণ্ডন হৈ যায়। হেৰাম হৰি কহো মৰে দুষ্ট চিত্ত যিটো জনে, চেক কটা কৈছে দে, এৰাম অমৃত কপিলে কণ জানি যিটো নৰম, শিকিনো সি বেক জানাই অজৰয় মৰয়ৰাম। কোনোবাই যদি নাজানেও যদি অমৃত পি পান কৰে তেওঁ অজৰমৰ হৈ যাব পাৰিব, এইটো কথা কৈছে। হৰি কহো মৰে দুষ্ট চিত্ত যিটো জনে, তাহাৰ হৰন্ত মহাপাপনাৰায়ণৰা। একান্ত মানে যদি কোনোবাই হৰিৰ নাম ল'লে, নাৰায়ণৰ নাম ল'লে, তেওঁৰ মহাপাপ বোলে নাশ হৈ যাব। পাপো নহয়, মহা মহাপাপ যিমান আছে। সেইকাৰণে কয় এক নামে শত পাপ নাশি বাক পাৰে, কি এক নামে শত পাপ মানে নাশি বাক পাৰে, ততে কওঁ পাতকী পাপ কৰিতে নপাৰে, সিমানবিলাক পাপ পাপ পাতকীয়ে কৰিবই নোৱাৰে, এটা নামে যিমানখিনি পাপ কি কৰিব পাৰে, নাশ কৰিব পাৰে। গতিকে সেইকাৰণে নামেই সাৰ। এই যে গাই নহয়, নামে গংগাৰ জল ফকতে নিৰ্মল, বৈ আছে হৃদয়ৰ মাজেহে ৰাম নাম, এনেকুৱাকৈ গাই নহয়, সদাচাৰ মাতিলে গাই নহয়, নামে গংগাৰ জল। এতিয়া নামে গংগাৰ জল বুলি গাই উঠি যাতে আমি নামক বাহিৰে আকৌ বেলেগত বিশ্বাস নকৰোঁ, নামকেই বিশ্বাস কৰিব লাগিব, তেতিয়াহে আমাৰ মুকুতি হ'ব। নজানিয়াই অগণিত যিটো দেই হাত, তাক দহি বেক বনি কহি লোহাই খাত, নাজানি বোলে জুইত হাত দিলে তেওঁ মৰিব, এইটো সাক্ষাতে কৈছোঁ বুলি কৈছে। সমস্ত পাপক কৰে নামেখে নিৰ্মূলম, অগ্নিৰ আগে যেন শিমলুৰ তুলম। অগ্নিৰ আগত যেনেকুৱাকৈ সমস্তবিলাক পৰি মানে ছাই হৈ যাব, ঠিক তেনেকুৱা নামৰ, ঠিক তেনেকুৱা নামৰ আগত যদি কোনোবা আহে, যদি কোনোবাই নাম লয়, ঠিক ঠিক একান্ত মানে তেওঁ তৰি যাব পাৰে। এৰা মচিন্ত মহিমা নাম ধৰ্ম বিপৰীত, আৰু হংকা কৰামত যমদূত। হে যমদূত, ইয়াতকৈ আৰু কি নামৰ শংকা কৰি আছে?
কি ভাবি আছে বুলি কৈছে জমটোত মানে আমারও যদি জম আছে ভিতৰত আমার জমটুকু কৈ আছে যে ইয়াতকৈ আৰু কি শংকা কৰি আছা নামে যদি তৰাবই পাৰে নামে যদি ইমানখিনি উদ্ধাৰ কৰিব পাৰে আমাৰ ভিতৰত থকা জমটোক কব লাগিব হে জম তই আৰু ইয়াতকৈ কি বিচাৰি আছ এই বুলি আমাৰ ভিতৰত থকা জমটোক কব লাগিব কুটি কুটি জন্মে যত পাতে কহানছিল নারায়ণ বুলি বিপ্রে হবাকে বঞ্চিল কুটি কুটি জন্মৰ যদি কিবা কুসংস্কাৰ আছে গোটেইবিলাক কি হ'ব এক নামে কি কৰিব তোৰাব পাৰে হেন ভকতক বান্ধ হাহয়ে তো মানয়ৰাম গদাই কোবাই কিয় নলয় লোহ প্ৰাণয়ৰাম আমি ইমান সময়ে কিয় গদাৰে কোবাই তহঁতৰ প্ৰাণ লোৱা নাই যি তহঁতে নামক বিশ্বাস কৰা নাই এইবুলি কি কৰিছে বিষ্ণুদূতে কৈছে কথাখিনি গালি পাৰিছে সিহঁতক ইমান সময়ে যে তহঁতক বুজাই আছোঁ এই কথাখিনি কৈছে ইমান সময় আমি কিয় গদাৰে তহঁতৰ প্ৰাণ লোৱা নাই এখনো আছ বসী বিপ্ৰৰক সতয়ৰাম ধৰি নিবে লাগি চাখ আমাৰ পা সতয়ৰাম তহঁতে এতিয়াও বিশ্বাস কৰা নাই যে তই তই বিপ্ৰৰ ওচৰত এতিয়াও বহি আছ যে তেওঁক আৰু ধৰি লৈ যাব খুজিছ এতিয়াও কি কাৰণত মানি লোৱা নাই এইবুলি যমৰ দূতসকলক কৈ আছে কোনে বিষ্ণুদূতে যমৰ দূতসকলক কথাখিনি কৈ আছে তহঁতে এতিয়াও বিশ্বাস কৰা নাই অৰ্থাৎ আমাৰ যমৰ যমটোকো কৈ আছে আমাৰ ভিতৰতো যদি সেই যমটো আছে যমৰ ভিতৰত যমক কৈ আছে যে তই এতিয়াও বিশ্বাস কৰা নাই মই নিজে ক'ব লাগিব নামৰ প্ৰতি এতিয়াও তোৰ বিশ্বাস নাই নামে যে চবকে তৰাব পাৰে ইমানখিনি শুনিও কি তোমাৰ বিশ্বাস হোৱা নাই নেকি এইবুলি মই নিজকে নিজে প্ৰশ্ন কৰিব লাগে হে ৰাম বৈষ্ণৱ ক জুংকাই আখি এতমান ৰহ গহৰাম দেৱ শিক্ষাই আজি খানি টেক ৰহ ৰহৰাম হাত কান নাক কাটি কৰো সৰ্ব নাশয়ৰাম পুনৰপি যেন ভক তকনুজো তাংশয়ৰাম বিষ্ণুদূতসকলে খং উঠি কৈছে যে বৈষ্ণৱক জোকাব অহা ইমানেই গ তহঁতৰ ইমানেই অহংকাৰ যে বৈষ্ণৱক জোকাব আহিছা হা দেও শিক্ষা আজি এটি খানিতে কৰ ৰ আজি এতিয়া অকণমান ৰ আমি তোক শিক্ষা দি আছোঁ এইবুলি কি কৰিছে বিষ্ণুদূতে খং উঠিছে তেতিয়া ইমানবিলাক কথা কৈ আছোঁ ইমানবিলাক নামৰ মহিমাৰ কথা কৈ আছোঁ ইমানখিনিতো তোমালোকে বিশ্বাস কৰা নাই ইমান সময় তোমালোকে এই কথাখিনি শুনি আছা আৰু ইয়াতে তোমালোকে অপেক্ষা কৰি আছা কাৰ কাৰণে অজামিলক নিব পাৰিম বুলি ভাবিছা গতিকে ৰ তহঁতৰ আজি সৰ্বনাশ কৰি দিওঁ হাত নাক কাটি কৰোঁ সৰ্বনাশ পুনৰূপী যেন ভকতক নজোকা পুনৰবাৰ যেন ভকতক দূৰ কৰিবৰ কাৰণে ভকতক জোকাবৰ কাৰণে যেন সাহস নকৰা এইবুলি কি কৰিছে বিষ্ণুদূতসকলে কাক কৈছে যমৰ দূতসকলক কৈছে পুনৰবাৰ যাতে ভকতক নিন্দা কৰিব নোৱাৰ সেইকাৰণে ভকতক জোকোৱাটো ভকতক নিন্দা কৰাটো আমাৰ অতিকে পাপ তেওঁ যি ভকতেই নহওক কিয় তেওঁক যদি আমি হাঁহো ইটিকিং কৰোঁ ঠাট্টা কৰোঁ তাৰ সমান নাম অপৰাধ আৰু নাই তেওঁ নাম অপৰাধত এনেকুৱাকৈ মজি যাব এইটো কীৰ্তনত চালেই হ'ল নাম অপৰাধত গতিকে আমি সেইকাৰণে কি কৰিব নালাগে নিন্দা কৰিব নালাগে কাকো তিৰস্কাৰ কৰিব নালাগে ঠাট্টা কৰিব নালাগে আজি সেই বিষ্ণু দূতসকলে সেইকাৰণে কৈছে যে ভকতক যেন পুনৰবাৰ জোকাই ল'ব সাহস নকৰাই বুলি কৈছে এই ৰাম থুঠা হয়াপতিৰ কাছ আন যেন আন খান আন ৰন্দি নাখাই মাছ এৰা মেহি বুলি গদ ডকাই জান্তক ৰোধে বৰ দেখি তিনি দুটে ভিৰি দিলে কলৱৰম যে নেকি খেদি গ'ল এ থুঠা হৈয়া যাখ যেন যম নিপতিৰ কাছ যেন আনখনো
আন ৰান্ধি নাখায় মাছ যেন কি হয় কিছু কিছুমানে যেন আনা আঞ্জাখিনিও যেনেকুৱাকৈ ৰান্ধি নাখায় ঠিক তেনেকুৱাকৈ যেন তেওঁলোকে কি হৈছে থুটমুট খাই কি কৰিছে ওচৰত আছিল একেবাৰে মানে তাৰপৰা গুচি গৈছে আৰু পলাই গৈছে তাতে আৰু ৰৈ থকা নাই আৰু তাতে এই উৎমুখ চেল কি যাওঁ বুলি যে কওঁ ঠিক তেনেকুৱাকৈ তেওঁলোকে ৰৈ আছিল ইমান সময়ে অজামিলক নিব পাৰিম বুলি কিন্তু তেওঁলোকে নিব নোৱাৰিলে এই অঁ এইবুলি গদা ডকাই জান্ত ক্ৰোধে বৰ দেখি তিনি দুটে ভিৰি দিলে কলৰ আৰু যেতিয়া নেকি গদা জোকাৰি গ'ল তেতিয়া সেই তিনি দুটে লৰ মাৰি গৈছে আৰু তাৰপৰা পলাই গৈছে হে ৰাম মহাভয়ে দুটৰ শৰীৰ হবে কাম্পে মৰজীও কৰি পলাইলা কাম্পে জাম্পে পাঁচ কণা ছায়া লৰ দিলা বহু দূৰ হাৰা শান্তি হৈয়া পাছে পাইলা যম পুৰাম কিবাকেহে তেওঁলোকে জমপুৰি পাইছেগৈ জমদূৰসকলে কিবাকেহে জমপুৰি পালেগৈ তেওঁলোকে প্ৰাণৰ ভয় হৈ গ'ল তেওঁলোকৰ আমি এতিয়া জীয়াই থাকিম নে নাথাকিম এইবুলি তেওঁলোকে পলাই পত্ৰং দিছে তাৰপৰা বিবৰ নৱদন আতি তিনি উকিং কৰম যমৰ আগত পৰি অধিলে কগ চৰয়ৰাম আৰু বিবৰ্ণ বৰণ তেওঁলোকৰ বৰণ মানে মুখকেইখন মুখকেইখন কি হয় তেওঁলোকৰ বিবৰ্ণ মানে দেখিবলৈ ভাল নহয় এনেকুৱা মানে অদ্ভুত প্ৰকাৰৰ সেই মুখকেইখন লৈ তেওঁলোকে যমৰ আগত মানে সেই গোচৰটো ক'লে যে আমাক এনেকুৱা এনেকুৱা হ'ল এই গোটেইখিনি কাহিনী ক'লে হেৰাম শুনা হবা সদম মহাভাগত পাইলা নৰদেহা মহাম অভাগ্যে ভাৰত হে সভাসদসকল আপোনালোক সকলোৱে শুনা বুলি কৈছে মহাভাগৱতৰ কথা এই নৰদেহা ভাৰতত পালাত আকৌ বহুত ভাগ্যৰ বলতহে পালা বুলি কৈছে কাৰণ ভাৰতৰ বাহিৰে বাকী যিমানবিলাক দেশ আছে চাব প্ৰত্যেকখন দেশতে কি হয় ভোগৰহে দেশ সেইকাৰণে ভাৰতখন হৈছে পুণ্যৰ দেশ বাকীবিলাকত ভোগে কৰিব পাৰে বিভিন্ন ডাঙৰ ডাঙৰ অট্টালিকা দেখা পাব বিভিন্ন ধৰণৰ ফেশ্বন দেখা পাব ভক্তি মাগৰ বস্তু পিছে আজিকালি অৱশ্যে অকণমান পৰিৱৰ্তন হৈছে কিছুমানে প্ৰচাৰ কৰিছে কিন্তু অৱশ্যে তথাপিও তাৰমানে বাকীবিলাক হ'ল ভোগৰ দেশ কিন্তু ভাৰতবৰ্ষই একমাত্ৰ দেশ য'ত নেকি কি হৈছে ইয়াতে স্বয়ং ঈশ্বৰ কৃষ্ণ নামি আহিছে শংকৰদেৱৰ নিচিনা মহাপুৰুষ নামি আহিছে মাধৱদেৱৰ নিচিনা মহাপুৰুষ নামি আহিছে ৰামৰ নিচিনা এজন তেওঁ পুৰুষ নামি আহিছে গতিকে তেনেকুৱাকৈ সেইবিলাক নামি আহিছে গতিকে ভাৰতবৰ্ষই হ'ল একমাত্ৰ এখন তীৰ্থ গতিকে সেইকাৰণে যে কিমান ভাগ্যৰ বলত এই ভাৰতত তোমালোকে জন্ম পালা বুলি কৈছে হেৰাম দেৱৰো দুৰ্লভ আৰু অনেদেখে বা অল্প মনুষ্য হৈ বা ক নপায় অ কুটি কোটি কল্প এতিয়া দেৱতাৰ দুৰ্লভ বোলে দেৱতায়ো বাঞ্ছা কৰে কলি যুগত মানুহৰ ৰূপ পাবৰ কাৰণে মানুহৰ ৰূপ পাবৰ কাৰণে বাঞ্ছা কৰে দেৱৰ দুৰ্লভ আৰু নেদেখিবা কল্প তোমালোকে নিজৰ নিজৰ শৰীৰবিলাক পাই পেলাই অলপমান বুলি নাভাবিবা কেৱল খোৱা লোৱাতেই ব্যস্ত নাথাকিবা কেৱল খোৱা লোৱা সোমোৱা এইবোৰতে ব্যস্ত নাথাকিবা কাৰণ আমি যদি খাবৰ কাৰণে জন্ম পাইছোঁ আমি গাহৰি হৈ জন্ম পোৱাও ভাল আছিলে শগুণ হৈ জন্ম পোৱাও ভাল আছিলে কাৰণ আমাতকৈ ভালকৈ খাব পাৰিছে গাহৰি আৰু শিয়াল বাঘ সিংহ এইবিলাকে খাব পাৰিছে কিয় পাৰিছে কাৰণ সিহঁতক যিমানখিনি দিয়া হয় সিমানখিনিয়ে খাই উঠি সিহঁতে ধুনীয়াকৈ শুই থাকে একো টেনচন নাই কিন্তু মানুহে আজি অকণমান যদি কিবা অকণমান যদি জোখতকৈ অলপ বেছিকৈ বস্তু খাই দিলে লগে লগে পেটটো ফুলি গ'ল গেষ্ট্ৰিক কেতিয়াবা কোনোবাটো বস্তু খাই দিলে লগে লগে প্ৰেছাৰ এটা এটা বস্তু আমাক দেখা দিয়ে অৰ্থাৎ মানুহৰ দেহাটো কেৱল জীয়াই থকাৰ কাৰণেহে খাব লাগে আমি খাই খোৱাৰ কাৰণে জীয়াই থাকিব নালাগে আমাৰ দেহাটো আমি কেৱল যদি সদায় খায়েই থাকোঁ খোৱাটোৱে যদি মন কেৱল খাবই লাগে
আজি পুথি চোৱাত কোনে কি দিলে, কোনে কেইখন নিমকি দিলে, কাৰ পুথি চোৱাত কেইখন নিমকি দিছিল, কাৰ পুথি চোৱাত কেইমুঠা গাজি দিছিলে, কোনে কাটকে কিমান জেদ কৰি দিব পাৰিছে। আমি যদি জেদ ভাৱ ৰাখোঁ, অমুকাতকৈ মই অমুকেই লুচি দিছিলে, মই সেইদিনা আকৌ পুৰিও দিম লগতে, এই জেদটো যদি আহিছে তেতিয়া নহ'ব, ভগৱানক জেদ কৰা নাযায়। আমি নিৰহংকাৰভাৱে আমি কি কৰিব লাগিব, ঈশ্বৰ ধাৰণা কৰিব লাগিব। সেইকাৰণে আমি কিমানখিনি শুনিব পাৰিলোঁ, কিমানখিনি ল'ব পাৰিলোঁ, এইটোহে আমি চাব লাগিব। মই কিমানখিনি ইয়াৰ পৰা শিকিব পাৰিলোঁ, এইটোৱে আমি ল'ব লাগিব। যদি মই ইয়াতে ভাবোঁ বোলে অমুকৰ দিনা অমুক খোৱালে দেই, তেতিয়া দুখীয়াজনে কি কৰিব, দুখীয়াজনেতো তেওঁতো সাধাৰণ হয়তো এখন মেডিকেল বিস্কুট দি চাই দিব পাৰে। বহুত জেগাত দেখা পাওঁ, হয়তো আপোনালোকৰ ইয়াতে হয়তো নাই, কিন্তু বহুত জেগাত দেখা পাওঁ কিছুমানে হয়তো একেবাৰে অসুবিধা আছে, কিন্তু তেওঁ হয়তো সুধা একটুপি লাল চাহে দিব পাৰে, নিমখ চাহে দিব পাৰে, কিন্তু হয় তেওঁৰ দিনাহে যদি ঈশ্বৰে ভালকৈ দেখা দিছে, তেওঁৰ দিনাহে যদি ঈশ্বৰে আছে, অৰ্থাৎ কি মনটো সন্তোষম পৰমং সুখম, অৰ্থাৎ সন্তোষেই পৰম সুখ। আমি যদি অসন্তোষীয়া মন এটা লৈ যাওঁ, আমি যিমান যি পালোঁ আমি সন্তোষ হ'ব নোৱাৰিম। কাৰণ লংকা অধিপতি ৰাৱণেও কেৱল তেওঁ স্বৰ্গমত্য জয় কৰিও কি কৰিব নোৱাৰিলে, তেওঁ আকৌ সীতাক লগা থাকিল। আকৌ সেই সীতাৰো কি লগা হ'ল, সেই সীতাও ইমান ধুনীয়াকৈ স্বয়ং পুৰুষোত্তম ৰামক পাইছে, তাৰপিছতো আকৌ কি লগা হ'ল, সোণৰ হৰিণা লগা হ'ল। অ সীতা শান্তি হে অ তোকো যেন বোলো ভাল, সুবৰ্ণৰ ডলি চাটোৰ গান জোৰাই, তোক লাগে মিৰিগৰ ছাল। অৰ্থাৎ কি আমাক প্ৰত্যেকটো বস্তু নুকুলায়, ইটো লাগে সেইটো লাগে, আজি অমুকটো নুকুলাল, কালি তমুকটো নুকুলাল, এনেকুৱাকৈ থাকোঁতে থাকোঁতে সদায় আমাৰ দিনবিলাক গৈ আছে, আমাৰ পাৰ হৈ আছে, কিন্তু আমাৰ আহি থকা নাই দিনবিলাক, আমাৰ আহি থকা নাই, আমাৰ কি হয় ক'বও নোৱাৰোঁ। গতিকে সেইকাৰণে আমি আৰু কি দ্বিতীয়বাৰ মনুষ্য জন্মক আশা কৰিম আৰু, গতিকে জীয়াই থকা দিনকেইটাতে আমি কি কৰিব লাগে, মহাভাগ্যত কৈছে দেৱৰ দুৰ্লভ, দেৱতাৰো দুৰ্লভ, অৰ্থাৎ যি নেকি দেৱতাই কিয় কলি যুগত মনুষ্য হ'ব চাই ভাগৱতে ক'ব ইয়াৰ পিছত কথাবিলাক, যে কলি যুগত কেৱল মাত্ৰ হৰিৰ নাম উচ্চাৰণ কৰি পেলাই কি পায়, নৰদেহা গতি পায়। সত্যযুগত একে ধ্যান কৰিব লগা হৈছিলে, কষ্ট কৰি গাছৰ পাত খাই, কিবা হাৱা খাই, পানী খাই, তেনেকুৱাকৈ তথাপি ঈশ্বৰক নাপাইছিলে, তেতিয়া যজ্ঞ কৰিব লগা হ'ল, কিমান খৰচ কৰি, কলি যুগত একো নাই, কেৱল মাত্ৰ হৰিৰ নাম শুনি শ্ৰৱণ কীৰ্তন কৰিব লাগে, ইমানেই। ইয়াতে কোনে কি দিছে এইবিলাক চাব নালাগে, আমি কি কৰিব লাগে, কোনদিনা আমি কিমানখিনি ৰস ল'ব পাৰিলোঁ, ভক্তিৰ ৰস, সেইটোহে আমি চাব লাগে, হৰিৰ নামৰ ৰস, হৰিৰ নামৰ ৰসটোহে আমি বিচাৰ কৰিব লাগে। হৰি নাম ৰসে বৈকুণ্ঠ প্ৰকাশে, এইখন বৈকুণ্ঠত প্ৰকাশ কৰি দিব লাগিব, বৈকুণ্ঠ যেন হৈছে সেইটো অনুভৱ কৰিব লাগিব। প্ৰেম অমৃত নদী, প্ৰেম অমৃত নদী ইয়াত বব লাগিব, শ্ৰীমন্ত শংকৰে পাৰ ভাঙি দিলাম, শ্ৰীমন্ত শংকৰে পাৰ ভাঙি দিলা, বহে ব্ৰহ্মাণ্ডক ভেদি, ও বহে ব্ৰহ্মাণ্ডক ভেদি। আমাৰ ভাগ্য ভাল যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ নিচিনা এগৰাকী গুৰুক আমাৰ অসম ভূমিত পাইছোঁ। তেওঁ যদি নহ'লহেঁতেন আজি আমি এইখিনি বস্তু নাপালোহেঁতেন। আগতে ব্ৰাহ্মণে আমাক বেদ পঢ়িব দিয়া নাছিলে, বেদ পঢ়িব দিয়া নাছিলে, বেদ কোনোবা যদি শূদ্ৰই বেদ পঢ়ে, কোনোবা যদি তলৰ সাপৰ মানুহে বেদ পঢ়া বুলি গম পায়, জীৱাত কি দিছিলে, গৰম গৰম লোহা দিছিলে, তেনেকুৱা বিভিন্ন অত্যাচাৰ এইবিলাক হিষ্ট্ৰী পঢ়িলে পাব বাৰু, ক'ব নাযাওঁ, কিন্তু কথা হৈছে কি, আমাৰ পৰম গুৰু শ্ৰীমন্ত শংকৰদেৱ যেতিয়া নেকি ধৰাধামত আহিলে, তেওঁ যিখিনি মাৰ্গ দি থৈ গ'ল, এই মাৰ্গখিনিৰ দ্বাৰাই আমি কি কৰিব পাৰিছোঁ, আমি যে কলি যুগত ধন্য নৰতনুতা পাইছোঁ আমি উপলব্ধি কৰিব পাৰিছোঁ। নহ'লেতো এতিয়া এই বিজনেছে কৰি গ'লে ব্ৰাহ্মণসকলে, কেৱল তেওঁলোকে মন্ত্ৰ মাতি গ'লে, মন্ত্ৰ মাতিলে কিবা বুজি পায়নে, কিবা শ্লোক বুজি পায়নে, একো এটা বুজি নাপায়, তেওঁলোকে কেৱল মন্ত্ৰ মাতি গ'লহেঁতেন আৰু আমাৰ পৰা কেৱল লুটি নিলেহেঁতেন। আমাৰ পৰম গুৰু শ্ৰীমন্ত শংকৰদেৱ পঢ়াৰ কাৰণে এতিয়া মানুহে বিচাৰ বিশ্লেষণ কৰি চাইছে, ব্ৰাহ্মণ কোন হয়, ব্ৰহ্মক জানন্তি ব্ৰাহ্মণ, নহ'লেতো আমি গমেই পোৱা নাছিলোঁ। ব্ৰাহ্মণ বোলে কোনোবা উপাধি চাই পেলাই আমি কৈ আছিলোঁ, অমুক আগ ব্ৰাহ্মণ, অমুকটো উপাধিৰ মানুহ ব্ৰাহ্মণ হ'ব পাৰে, আমি অমুক উপাধিৰ মানুহ আমি ব্ৰাহ্মণ হ'ব নোৱাৰোঁ, এইবুলি হ'ল, এইবুলি কথা আছিলে। কিন্তু এতিয়া আমাক কি কৰিছে, ভাগৱতে আমাক দেখুৱাইছে যে আমাক
সেই কথাবিলাক ফহিয়াই দেখুৱাইছে কেনেদৰে চলিলে কি হ'ব, কেনেদৰে নাম ল'লে তৰিব পাৰিব, এই গোটেইখিনি বস্তু আমাক দেখুৱাই দিছে। সেইকাৰণে দেৱৰ দুৰ্লভ নেদেখিবা অল্প, গতিকে আমাৰ এই জীৱনটো অকণমান বুলি চাব মানা কৰিছে। অকণমান বুলি পেলাই আমি মানে ভাবি থাকিব নালাগে। মনুষ্য হৈবাক নাপায় কোটি কোটি কল্প বুলি কৈছে, কোটি কোটি কল্প থাকিলেও মানুহ হ'ব নাপায়। উৰণ বুৰণ গজন ভ্ৰমণ, এই চাৰিমুঠি জীৱ হোৱাৰ পিছত কিমানখিনি, 400,000,000,000 জনী ভ্ৰমণ কৰাৰ পিছতহে, 84,00,000,000 জন্ম ভ্ৰমণ কৰাৰ পিছতহে কি হয়, মনুষ্যজনী প্ৰাপ্ত হয়। এতিয়া আমি ইমানখিনি হৈ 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 আহি আহি মানুহৰ জনম পাইছোঁ, আৰু মানুহৰ জনম পাই আহি পেলাই আমি যেতিয়া নেকি মাতৃগৰ্ভত থাকে, এটা শিশু যেতিয়া মাতৃগৰ্ভত থাকে তেতিয়া 7 মাহত ঈশ্বৰ কৃষ্ণক দৰ্শন হয়। সেইকাৰণে 5 মাহত যে কি হয়, এই যে পঞ্চামৃত খোৱা, এইটো আমাৰ অতি গুৰুত্বপূৰ্ণ কথা, 5 মাহত পঞ্চামৃত খোৱাটো। এতিয়া 5 মাহত পঞ্চামৃত খোৱাৰ লগে লগে কি হয়, শিশুটোৱে মাতৃৰ নাড়ীয়েদি কি হয়, শিশুটোৱে সেই ৰসখিনি আহৰণ কৰিব পাৰে, এইটো হ'ল বৈজ্ঞানিক কথা পঞ্চামৃত খোৱাটো। অৰ্থাৎ 5 মাহৰ পৰা সেই শিশুজনে কি কৰিব পাৰে, সকলো বস্তু ৰসখিনি আহৰণ কৰিব পাৰে। 7 মাহৰ পৰা তেওঁ কি পায়, হাত ভৰিবিলাক লৰোৱা আৰম্ভ কৰে মাতৃৰ গৰ্ভতে। আৰু সেই 7 মাহত কি কৰিব, সেই 5 মাহৰ পৰা আমি কি কৰিব নালাগে, বেয়া বস্তু খাব নালাগে, বেয়া কথা চিন্তা কৰিব নালাগে, অনিয়ম অনীতিত যাব নালাগে। তেতিয়া কি হয়, তেতিয়াই বোলে ঈশ্বৰক দৰ্শন পায় আৰু আমি কওঁ বোলে, হেই প্ৰভু আমাক এই গৰ্ভৰ এই জালৰ পৰা, আমাক এই জালৰ পৰা আপুনি বাহিৰলৈ লৈ যাওক, এইবুলি আমি প্ৰাৰ্থনা কৰোঁ তেতিয়া। প্ৰত্যেকে এইটো কপিল প্ৰভুৱে দেৱহতীৰ আগত কৈছে এইখিনি কথা, আপোনালোকে তৃতীয় স্কন্ধত এইটো পাইছে। কপিল মুনিয়ে মাতৃ দেৱহতীৰ আগত কৈছে, যেতিয়া নেকি মাকে নাজানি পেলাই যদি টেঙা আৰু জ্বলা খাই দিছে কিবা কাৰণত, যদি গৰ্ভত থকা অৱস্থাত, সন্তান গৰ্ভত থকা অৱস্থাত যদি মাকে টেঙা আৰু জ্বলা এই দুটা বস্তু খাই দিছে, তেতিয়াহ'লে সেই সন্তানক মাকক দেউতাকক পিছত জ্বালা দিবই দিব। কিয় দিব, যেতিয়া নেকি কপিল প্ৰভুৱে মাতৃৰ আগত কৈছে যে হে মাতৃ, যে যদি মাতৃ গৰ্ভত থাকোঁতে যদি কোনোবাই টেঙা আৰু জ্বলা এই দুটা বস্তু খায়, খাৰ এই দুটা কেইকেইটা বস্তু খায়, তেতিয়াহ'লে কি হয়, বহুত কষ্ট পায় শিশুটো, আৰ্তনাদ কৰি ফুৰে, জ্বালা পায়। তেতিয়া মনে মনে চিন্তা কৰে, ৰ মই ওলাই যাওঁ, ওলাই যোৱাৰ পিছত তহঁতক জ্বালাটো দি আছোঁ। আৰু তেতিয়া ওলাই আহি কি কৰে, সেই শিশুটোৱে মাক দেউতাকক জ্বালা দিব আৰম্ভ কৰে, জ্বালা বিভিন্ন ফালৰ পৰা জ্বালা এটা এটাকৈ দি থাকে। সেইকাৰণে আমাৰ এইবিলাক ভাগৱতে এনেকুৱাকৈ দিছে যে আমাৰ সন্তানবিলাক কেনেকুৱাকৈ ভাল হ'ব, কেনেকুৱাকৈ ভাল সন্তান আহিব, কোনখিনি সময়ত স্থিতি ল'লে, কোনটো সময়ত স্থিতি ল'লে ভাল সন্তান আহিব, গোটেইখিনি বস্তু আমাক ভাগৱতে দিছে, আমি জানিব লাগে খালি। কিন্তু আমি নাজানো, আমি ওপৰে ওপৰে চাই থাকোঁ, ওপৰে ওপৰে চাই ভাগৱতৰ 7টামান নহয় 10টামানে সেৱা কাঢ়িলোঁ, দেউতাতে কিটো হ'ল, একো নহ'ব। কাৰণ আমি ভাগৱতৰ গোটেইখিনি বস্তু ভাঙি ভাঙি গ'লেহে আমাৰ কি হ'ব, ইয়াৰ পৰা আমি প্ৰকৃত বস্তুখিনি বিচাৰি পাম। সেইকাৰণে মাতৃজাতিটো ইমানেই গুৰুত্বপূৰ্ণ মাতৃজাতিটোৰ ওপৰত, কাৰণ এগৰাকী মাতৃয়ে কি কৰিব পাৰে, সাধনাৰ বলত ৰামৰ দৰে এগৰাকী সন্তানক জন্মাই আনিব পাৰিছিল মাতৃজাতিয়ে, কৃষ্ণৰ দৰে এজন ভগৱানক নমাই আনিব পাৰিছিল, মহাপুৰুষ শংকৰদেৱৰ দৰে, মাধৱদেৱৰ দৰে সন্তানক নমাই আনিব পাৰিছিল। কিন্তু এগৰাকী মাতৃয়ে হিৰণ্যকশিপুৰ দৰেও সন্তানক নমাই আনিব পাৰিছিল, কেতিয়া, অসুৰ এনেকুৱাও সন্তান নমাই আহিছে, কেনেকৈ, এইবিলাক কাৰণ আছে, এইবিলাক ভাগৱততেই গোটেইখিনি বস্তু পাব। অৰ্থাৎ আমি কি কৰিব নালাগে, এই বস্তুবিলাকত আহি আমি বেয়া কথা চিন্তা কৰি থাকিব নালাগে, আৰু একান্ত মানে যদি ভাগৱতৰ কথা শ্ৰৱণ কৰোঁ, এই গোটেইখিনি বস্তু আমি ইয়াৰ মাজতেই পাই যাম, আৰু ইয়াৰ পৰা আমাৰ এখন সুস্থ সমাজ একেবাৰে আৰম্ভণিৰ পৰা আমাৰ গঢ় লৈ উঠাত সম্ভৱ হ'ব। এতিয়া আমি কি কৰোঁ, ঈশ্বৰক আমি গৰ্ভতেই দেখা পাই ঈশ্বৰক প্ৰাৰ্থনা কৰোঁ বোলে, হে প্ৰভু মোক এই গৰ্ভৰ জালৰ পৰা আপুনি লৈ যাওক, আৰু প্ৰভু মই তাতে গৈ আপোনাকেই স্তুতি কৰিম, আপোনাকেই স্তুতি কৰিম। কিন্তু নামাৰ লগে লগে কি হ'ল, আমাৰ এটাৰ পিছত এটা মায়া, এটাৰ পিছত এটা মায়া, গতিকে এই মায়াতে কি হয়, আমাৰ গুচি যায় দিনবিলাক। গতিকে সেইকাৰণে কৈছে, পাইলাম নৰদেহা মহাভাগ্য ভাৰতত, বহুত ভাগ্যৰ বলতহে আমি পাইছোঁ। মনুষ্য হৈবাক নাপায় কোটি কোটি কল্প, কোটি কোটি কল্প থাকিলেও মানুহ হ'বৰ কাৰণে ইমান সহজত নাপায়, এইটো কৃষ্ণ। হে ৰাম কহিলন্ত উদ্ধৱত, অই আপুনি ঈশ্বৰম পৰম দুৰ্লভ, এইটো অ নৰক এই কথাখিনি উদ্ধৱৰ আগত কৈ থৈ গৈছিলে, কৈলন্ত উদ্ধৱত আপুনি ঈশ্বৰ, উদ্ধৱক আগত যোৱাৰ সময়ত কৈ থৈ গৈছে, কি কৈ থৈ গৈছিল, উদ্ধৱৰ আগত কৈছিল, আপোনালোকে নিশ্চয় শুনিছে,
উদ্ভৱ সখী আহাৰ হে বান্ধৱ সখী চলি যাৱা বদৰিকা লাগে আৰু হে উদ্ধৱ বান্ধৱ তুমি কি কৰা বদৰিকা আশ্ৰমত গুচি যোৱা আৰু কি কৰা তুমি মোৰ নাম গুণ কি কৰিবা তাতে শ্ৰৱণ কৰিবা কীৰ্তন কৰিবা ও লয়া যাৱা দুপাতি খৰম লয়া যাৱা দুপাতি খৰম ও মোৰ বাক্য কৰিবা পা ল নহে বান্ধৱ সখী চলি যাৱা বদৰিকা লাগে আৰু হে প্ৰাণৰ বান্ধৱ তুমি মোৰ এই খৰম দুপাতিকে লৈ যোৱা উদ্ধৱৰ আগত বুজাই আছে কৃষ্ণই এইখিনি কথা পাব পিছৰ ৰসখিনিত একাদশ স্কন্ধত পাব যে ইমান ৰস আছে ইয়াতে যে বুজাই থাকি থাকি যেতিয়া নুবুজে উদ্ধৱে কৈছে যে হে প্ৰভু ভগৱন্ত তোমাক মই স্থানে গোপ্যস্থানে প্ৰত্যেকটো সময়ত মই কি কৰোঁ তোমাক মই সেৱা পূজা কৰোঁ তুমি এৰি দিয়া তোমাৰ জোঠা মই খাওঁ তুমি পিন্ধা এৰা কাপোৰবিলাকহে মই পিন্ধো তুমি যেনেকৈ চলা তেনেকৈ চলোঁ আজি তুমি এৰি যাব ওলাইছা আৰু মই ইয়াতে থাকিম এইটো হ'বই নোৱাৰে গতিকে হে প্ৰভু তুমি মোকো লৈ যোৱা তেতিয়া কৈছিলে উদ্ধৱৰ আগত ভগৱান কৃষ্ণে কৈছিলে হে উদ্ধৱ লৈয়া যাবা দুপাতি খৰম মোক খৰম দুপাতকে লৈ যোৱা আৰু তুমি মোৰ নাম গুণ প্ৰচাৰ কৰা আৰু সেই খৰমকেইযোৰ ক'ৰ পৰা পাইছিলে ভগৱান কৃষ্ণই ক'ৰ পৰা পালে এই যে প্ৰভু ৰামৰ খৰম কেইপাত কোনে পালে ৰামচন্দ্ৰৰ খৰম কেইপাত জাম্বুৱন্তৰ আগত দি থৈ গৈছিলে জাম্বুৱন্তৰ হাতত দিওঁতে জাম্বুৱন্তৰ ভগৱান কৃষ্ণৰ যেতিয়া যুদ্ধ হ'লে আঠাইছ দিনৰ সেই যুদ্ধখনৰ অন্তত যেতিয়া নেকি চিনি পালে তেতিয়া প্ৰভুৰ বস্তু প্ৰভুকে উভতাই দিলে আৰু কি কৰিলে এই জাম্বুৱন্তই কাক দিলে ভগৱান কৃষ্ণক দিলে সেই খৰমযোৰ ৰামৰ খৰমযোৰ আৰু পিছৰ অৱতাৰ কৃষ্ণক যেতিয়া দিলে সেই কৃষ্ণই যেতিয়া যাবৰ সময়ত উদ্ধৱৰ আগত খৰমযোৰ দি থৈ গ'ল আৰু সেই উদ্ধৱেই যোৱাৰ সময়ত পিছত কি কৰিলে মহাপুৰুষ শংকৰদেৱে যেতিয়া তীৰ্থ ভ্ৰমণ কৰিব যায় তেতিয়া সেই জগন্নাথপুৰী ক্ষেত্ৰৰ সন্মুখত লগ কৰি পেলাই উদ্ধৱে কি কৰিছিলে খৰমযোৰ আকৌ দি থৈ গৈছিলে সেই খৰমযোৰে আজিও আপোনালোকে যদি কেতিয়াবা যায় এই হেৰি দেখা পাব এই কি আছিলে সত্ৰ মধুপুৰ সত্ৰত তাতে দেখা পাব সেইকাৰণে কৈছে লয়া যোৱা দুপাতি খৰম মোৰ বাক্য কৰিবা পালন তো মোক লাগি নকৰা ক্ৰন্দন মোক লাগি নকৰা ক্ৰন্দন ও মোৰ বাক্য কৰিবা পালনহে বান্ধৱ সখী চলি যাৱা বদৰিকা লাগে আৰু মোৰ গুণনামে মাত্ৰ কেৱল শ্ৰৱণ কৰা তুমি প্ৰচাৰ কৰিবা তুমি আৰু মই যদি দুয়োটা যাওঁ কি হ'ব পৃথিৱীত অথন্তৰ হ'ব গতিকে সেইকাৰণে এই কথাখিনি এতিয়া উদ্ধৱৰ কথাখিনি ক'লে যে কৈলন্ত উদ্ধৱত আপুনি ঈশ্বৰ এই কথাবিলাক উদ্ধৱৰ আগত ঈশ্বৰ কৃষ্ণই কৈ থৈ গৈছিলে আৰু পৰম দুৰ্লভ হয়তো নৰকলেৱৰ এই যে পৰম দুৰ্লভ এই নৰকলেৱটো মানুহৰ যিটো শৰীৰ কলেৱৰ মানে শৰীৰ এতিয়া আমাৰ যিসকল ল'ৰা ছোৱালী আহিলে ইয়াতে পঢ়ি থকা ষ্টুডেণ্ট কৈছোঁ তোমালোকৰ আজি পঢ়াখিনি এনেই যোৱা নাই কিয় যোৱা নাই কাৰণ তোমালোকৰ পৰীক্ষাত এইবিলাক প্ৰসংগ সংগতি দেখাই ব্যাখ্যা কৰাবিলাক তোমালোকে পৰীক্ষাত নিশ্চয় লিখি আছে আছেনে নাই প্ৰসংগ সংগতি দেখাই ব্যাখ্যা কৰাবিলাক আৰু যিবিলাকে নেকি তোমালোকে এতিয়া পিছত যায় যেতিয়া নেকি কলেজ লেভেলত এডভান্স এছামিছ ল'বা অসমীয়াৰ যেতিয়া নেকি উচ্চ অসমীয়াটো ল'বা তেতিয়া কি হ'ব এইবিলাক বস্তুৱেই তোমালোকে পাবা গতিকে আজি তোমালোকৰ সময়খিনি এনেই যোৱা নাই ইয়াৰ প্ৰত্যেকটো বস্তু কলেবৰ মানে কি কলেবৰ শব্দৰ বিপৰীত শব্দ লিখা আহিব কি বুজায় কলেবৰ মানে কি এনেকুৱা বস্তুবিলাক পৰম মানে কি নৰ মানে কি এনেকুৱা বস্তুবিলাক পৰীক্ষাত লিখা আহে গতিকে তোমালোকৰ আজি মই ভাবোঁ বিশেষকৈ ব্যক্তিগতভাৱে ভাবোঁ যে তোমালোকৰ কাৰো এনেই যোৱা নাই গতিকে তোমালোকৰ কাৰণেও এই বস্তুখিনি গতিকে সকলোৱে শুনিব লাগে এইখিনি যে অকল বৃদ্ধসকলৰ কাৰণে তেনেকুৱা নহয় বৃদ্ধসকলেতো শুনিবই বিশেষকৈ উঠি অহা প্ৰজন্মসকলেহে ভালকৈ শুনিব লাগে দুৰ্ভাগ্যৰ কথা আজি উঠি অহা প্ৰজন্মবিলাকে ভাগৱতৰ প্ৰতি আনুগত্য নাই আস্থা নাই কাৰণ অলপ আগত মই ক'লোঁ সংসাৰ ক্ষেত্ৰত নামি কেনেদৰে আমাৰ সংসাৰ বন্ধনত নামা যায় এই গোটেইবিলাক বস্তু আমাৰ কোনে শিকি ল'ব লাগে উঠি অহা প্ৰজন্মহে শিকি ল'ব লাগে আগৰ বৃদ্ধাশ্ৰমে এতিয়া যদিও শুনি পেলাই জানিলে তথাপি তেওঁলোকে একো কৰিব নোৱাৰে সামৰ্থ্য নাই গতিকে উঠি অহা প্ৰজন্মসকলৰহে সামৰ্থ্য আছে সামৰ্থ্যৱান মানুহসকল সেইকাৰণে আহিব লাগে আহি তেওঁলোকে ভাগৱত শুনিব লাগে মই ভাবোঁ এই ভাগৱতৰ আসনৰ পৰাই আমি আশা কৰোঁ আপোনালোকৰ প্ৰত্যেকৰ ল'ৰা ছোৱালীবিলাক লৈ আহিব আৰু লৈ আহি তেওঁলোকক শুনাব ভাগৱতৰ কথাবিলাক ভাগৱতৰ কথাবিলাক শ্ৰৱণ কৰাব তেতিয়াহ'লে গম পাব তেওঁলোকে অন্ততঃ
সকলোৰে কাৰণে ভালৰ কাৰণে কিবা নহয় কিবা এটা কৰি যাব পাৰিব, তেওঁলোকৰ সংসাৰ বন্ধনটো বহুতখিনি ভাল হ'ব, কোনোদিনে বেয়া নহয়। আমনি লাগিছে নেকি বাৰু? ৰাতিটো হোৱা নাই, ৰাতিটো হোৱা নাই, ৰাতি হ'লে তাৰমানে আৰু ব্যাখ্যা নকৰোঁ, সোনকালে হেৰি কৰিম আৰু। বেছি নাই, অকণমান আছে, অকণমান। হেৰাম সংসাৰ সাগৰ নৌকাম হৃদৃহ সংসাৰ অ ভকত গুৰু কয়া ৰাম কৰিবা কান্দৰায়াম ৰাম। এতিয়া সংসাৰ সাগৰৰ নৌকা বুলি কৈছে, সুদৃঢ় সংসাৰ কি ক'লে, ভকত গুৰুৰ আৰু কৰিবা কান্দাৰ। আমাৰ কি কৰিব লাগে, গুৰুক ধৰিব লাগে, আমি গুৰুক ধৰিব লাগিব। গুৰুক ধৰি কি কৰিব লাগিব, যেনেকুৱাকৈ অৰ্জুনে কি কৰিছিলে, অৰ্জুনৰ চাৰিটা ঘোঁৰাৰ কি কৰিছিলে, সেই লেকামবিলাক কি কৰিছিলে, ঈশ্বৰ কৃষ্ণৰ ওচৰত লেকামবিলাক দিছিলে। সেই চাৰিটা ঘোঁৰা কি কি, চিত্ত বুদ্ধি মন আৰু বুদ্ধি আত্মা, এই তিনিটা বস্তু, চাৰিটা বস্তু। এই চাৰিটা লেকামডাল কি কৰিছিলে, ঈশ্বৰ কৃষ্ণৰ ওচৰত সমৰ্পণ কৰাই দিছিলে। সমৰ্পণ কৰাই দি পেলাই সেইদিনা ক'লে, মানে হে প্ৰভু ভগৱান কৃষ্ণ, মই তোমাৰ ওচৰত মই সেইকেইটা বস্তু দিছোঁ, মোৰ চিত্ত বুদ্ধি মন এই আত্মা, এইকেইটা বস্তু মই তোমাৰ ওচৰতে সমৰ্পণ কৰিছোঁ, আৰু তুমি কি কৰা, তুমি তোমাৰ মতে চলাই লৈ যোৱা, মই তোমাৰ মতে চলিম, এইবুলি কি কৰিব লাগিব, শৰণাপন্ন হ'ব লাগিব। শৰণ নোহোৱাকৈ কিন্তু ভকতি নিষ্ফল দেই, কাম নাই। যেনেকুৱাকৈ এৱা ঘটত যেনেকুৱাকৈ জল ঢালি দিলে কাম নাই, এৱা ঘট এটাত যদি নোপোৰাকৈ যদি আমি জল ঢালি দিওঁ, সেই ঘটটোৰখিনি ভাঙি যাব, কাম নাই। ঠিক তদ্দৰে আমি যেনেকুৱাকৈ স্কুলত যাওঁ, স্কুলত যদি মই ইয়াতে এইখন স্কুলত যেনিবা মই নাম লগালোঁ, এডমিশ্যন ল'লে কি হ'ব, মই ফেইল কৰিলেও অন্ততঃ ফেইল কৰা বুলি পেলাই চাৰ্টিফিকেট এখন মোক দিব মাষ্টৰে। কিন্তু যদি মই নাম নলগাওঁ, মই যদি বহুতে জানিলোঁ দে, কিন্তু মই যদি এডমিশ্যনে হোৱা নাই স্কুলত, মোক অন্ততঃ ফেইল কৰা বুলি পেলাই চাৰ্টিফিকেটখন হয়তো তেওঁলোকে নিদিব, হয়নে নহয় বাৰু? গতিকে ঠিক তেনেকুৱাকৈ আমি ঈশ্বৰৰ ওচৰত শৰণাপন্ন হ'ব লাগিব, হৰিৰ ওচৰত শৰণাপন্ন, একান্তভাৱে শৰণাপন্ন হ'ব লাগিব। তমেইব মাতা আছে, তমেইব পিতা, তমেইব বন্ধু সুখা, তমেইব বুলি পেলাই কি কৰিব লাগিব, তুমিয়েই মোৰ সকলো, তমেইব সৰ্ব মম দেৱ দেৱ, তুমিয়েই মোৰ সকলো, মম দেৱ মোৰ দেৱ দেৱতা সকলো তুমিয়েই বুলি পেলাই কি কৰিব লাগিব, ঈশ্বৰ কৃষ্ণৰ ওচৰত শৰণাপন্ন হ'ব লাগিব। সেইকাৰণে হয়তো ভগৱান কৃষ্ণই অৰ্জুনৰ আগত কৈছিল যে সৰ্বধৰ্মান পৰিত্ৰাজ মামে কং শৰণং ব্ৰজ অহং ত্বং সৰ্ব পাপীভ্য মুখ্যই স্বামী মাহুষ। হে অৰ্জুন, তুমি সকলোবিলাক বাদ দি কি কৰা, মোতেই শৰণাপন্ন হোৱা। তুমি যিমানবিলাক দেখি আছা, শুনি আছা, এই সকলোবিলাক বাদ দিয়া, তুমি কি কৰা, কি কৰা, সৰ্বধৰ্মান পৰিত্ৰাজ মাম একং শৰণং ব্ৰজ, একত শৰণাপন্ন হোৱা বুলি কৈছে। এক শৰণৰ কথা এইকাৰণে কয়, একং শৰণং ব্ৰজ অহং ত্বং সৰ্ব পাপীভ্য মুখ্যই স্বামী মাহুষ, সকলো অহংকাৰৰ পৰা তুমি ৰক্ষা পাবা বুলি কৈছিলে। গতিকে আমিও তেনেকুৱাকৈ আমি সকলোবিলাক বস্তু বাদ দি পেলাই আমি কি কৰিব লাগিব, এক ঈশ্বৰত শৰণাপন্ন হ'ব লাগিব। একত যদি শৰণাপন্ন নহয়, আজি এটা পূজা কৰিছোঁ, কালি এটা পূজা কৰিছোঁ, বাৰ মাহত তেৰটা পূজা কৰি আছোঁ, ফল নধৰে। গতিকে আমি এক হ'ব লাগিব, এক হ'লেহে আমাৰ কি হ'ব, কামবিলাক সিদ্ধি হ'ব। কৃষ্ণ হেৰাম ৰাম হও অনুকূল বায়ু মুক সুমৰন্তে বৈকুণ্ঠ চপাওনিয়া সংসাৰন্তে। ময়ে অনুকূল বায়ু বুলি কৈছে, অৰ্থাৎ প্ৰতিকূলৰ বিপৰীত, ময়ে মুখ সুমৰণ কৰাৰ লগে লগে কি হয়, বৈকুণ্ঠত চপাওনিয়া সংসাৰৰ হন্তে। উদ্ধৱৰ আগত এই কথাখিনি কৈছিলে, সেই বায়ু কিবা কিবি চব ময়েই সকলো, মোৰ ওচৰত যদি কোনোবা একান্তভাৱে যদি শৰণাপন্ন ল'লে হ'ল, তেতিয়াহ'লে মই কি কওঁ, সকলোবিলাককে সমাধান কৰি দিব পাৰোঁ। যেনেদৰে যেতিয়া নেকি ঈশ্বৰ কৃষ্ণ দ্বাৰকাপুৰীখন নিৰ্মাণ কৰিলে, তেতিয়া কাক দায়িত্ব দিছিলে বোলে, বিশ্বকৰ্মা, হে বিশ্বকৰ্মা, তোমাক মই নিৰ্দেশ কৰিছোঁ, তুমি কি কৰা, দ্বাৰকাপুৰীখন নিৰ্মাণ কৰি দিয়া। বিশ্বকৰ্মাই নিজৰ ইচ্ছাটো নিৰ্মাণ কৰিব পৰা নাই, অৰ্থাৎ বিশ্বকৰ্মাই কাৰ নিৰ্দেশত কাম কৰে, কৃষ্ণৰ নিৰ্দেশতে কাম কৰে। এতিয়া আমি এক্সট্ৰাকৈ বিশ্বকৰ্মা পূজা পাতল কৰোঁ, এইবিলাক আচলতে নকৰিলেও হয়, কিয়, কাৰণ বিশ্বকৰ্মাই যাৰ নেকি দ্বাৰকাপুৰীখন নিৰ্মাণ কৰি দিছে, কাৰ নিৰ্দেশত, ঈশ্বৰ কৃষ্ণৰ নিৰ্দেশত, বোলে হে বিশ্বকৰ্মা তুমি কি কৰা, দ্বাৰকাপুৰীখন অতি মনোমোহাকৈ তুমি ৰূপান্তৰ কৰা, সজাই দিয়া মোক, বনাই দিছে দ্বাৰকাপুৰীখন।
তাৰ পিছত হেই অধ্যায়টোত পাব ইন্দ্ৰ আদি দেৱতাসকলে প্ৰাৰ্থনা কৰিছে যে হে প্ৰভু মই কিবা দিব পাৰিম নে এই দ্বাৰকাপুৰীখনত ইন্দ্ৰই দিছিলে সুধৰ্মা সভা এনেকুৱাকৈ বিভিন্ন দেৱ দেৱতাসকলে কি দিছিলে তাতে এই বস্তুবিলাক দান কৰিছিলে তেওঁলোকে তাকো কাক সুধিবলৈ কৃষ্ণ সুধিবলৈ অৰ্থাৎ আপুনি লক্ষ্মীৰ পৰা কিবা যদি আদায় কৰিব লাগে আপুনি কি কৰিব লাগিব ঈশ্বৰ কৃষ্ণৰ ওচৰতে শৰণাপন্ন হ'ব লাগিব অৰ্থাৎ আপোনাৰ ঘৰৰ মালিকেনি ৰাতত চাবিপাত দি থৈ আহিছে ধনৰ ভঁৰালটো গোটেইখিনি বস্তু দি থৈ আহিছে কিন্তু মালিকেনি তাত যাই পেলাই যদি কোনোবাই পইচা খোজে কিন্তু তেওঁ কিন্তু দিব নোৱাৰিব কিয় দিব নোৱাৰে কাৰণ তেওঁ এবাৰ ক'ব মোৰ মালিকক এবাৰ সুধি ল'ব লাগিব কাৰণ তেওঁ যদি কয় তেতিয়াহে মই দিব পাৰিম ঠিক তদ্ৰূপ ঈশ্বৰ কৃষ্ণক যদি ভজনা কৰা যায় তেতিয়া ঈশ্বৰ কৃষ্ণই নিৰ্দেশ দিব বোলে তেওঁক দি দিয়া পাৰে ডাইৰেক্ট যদি লক্ষ্মী তাত কোৱা যায় বোলে হে লক্ষ্মীদেৱী মোক ইটো দিয়া সেইটো দিয়া লক্ষ্মীৰ ডাইৰেক্ট হাত নাই কিয় ঈশ্বৰ কৃষ্ণৰ পৰা এটা ইংগিত পাব লাগিব বোলে তেওঁক দিব পাৰি দে তেওঁক দিয়া তেওঁ দিব আৰু যদি নাই নায়ক দিবৰ যোগ্য নহয় তেতিয়াহ'লে নহয় গতিকে সেইকাৰণে আমি ঈশ্বৰ কৃষ্ণক যিমানেই দিব চেষ্টা কৰোঁ সিমানেই ভাল আমি যদি কৃষ্ণক যদি ফাঁকি দিওঁ কোনোবা যদি সামৰ্থ্য আছে সামৰ্থ্য থাকিও দিয়া নাই সামৰ্থ্য থাকি যদি অসামৰ্থ্য দেখুৱাই আছে আমি যদি দুই হাত যদি নিদিওঁ দুই হাতেদি নিদিওঁ তেওঁ যদি চাৰি হাতেদি নিব লাগে আপুনি দুই হাতেদি ধৰিবলৈ কিন্তু আপুনি বস্তুখিনি ৰাখিব নোৱাৰিব আপোনাৰ ঘৰত যিমানেই সম্পত্তি নাথাকক কিয় যেতিয়া তেওঁ নিব ধৰে আপোনাৰ যদি দুই হাতেদি সেই সম্পত্তি ধৰি ৰাখিব নোৱাৰিব আৰু যদি আপোনাক যদি তেওঁ চাৰি হাতেদি দিব খোজে আপুনি দুই হাতেদি লৈ পেলাই কিন্তু পাত্তা নাপাব আপুনি লৈ তৰণি নাপাব এনেকুৱাকৈ দিব আপোনাক থালি বাকী দিব আপুনি লৈ পেলাইও পাত্তা নাপাব আৰু যদি কেতিয়াবা তেওঁ কিবা কাৰণত কুৰ দৃষ্টি হয় যদি ভকতক কেতিয়াবা নিন্দা কৰে যদি নামক নিন্দা কৰে যদি তেওঁ এবাৰ খঙাল হ'ব লগা হয় যদি এবাৰ যদি তেওঁ ক্ৰোধ হ'ব লগা হয় যদি তেওঁ এবাৰ যদি চাৰি হাতেদি নিয়ে কোনফালৰ পৰা কেতিয়া লৈ যাব আপুনি নিজেই গম নাপাব গতিকে সেইকাৰণে পাৰলৈ আমি গুৰু ভকত নামদেৱ গুৰু ভকত এই চাৰি বস্তুক প্ৰসন্ন কৰিব চাব লাগে ভকতক আমি এজন ভকত যদি ঘৰত যায় আমি তেওঁক চাহকাপ খা বুলি ক'ব নালাগে আমি পাৰিলে তেওঁক আহক বহক এই চাহকাপ গ্ৰহণ কৰক বুলি পেলাই অন্ততঃ কিছুমান ছাইডত আপাৰ আছাম ছাইডে বিশেষকৈ নিয়মটো আছে তেওঁলোকে এডাল ধূপ হ'লেও জ্বলাই পেলাই সেই প্ৰভু আপুনি আমাৰ ঘৰত আহিলে বহুত ভাগ্য যে এটা সদাচাৰ হ'লেও গাই পেলাই কি কৰে আপুনি গ্ৰহণ কৰক বুলি ভকত বৈষ্ণৱক খাব দিয়ে কিন্তু আমাৰ কি কৰোঁ আমিতো সেইবিলাক একো নাই আমাৰ বোলে চাহ আনছোঁ খা এনেকৈ নকৰোঁ কিন্তু আমাৰ হ'ল সেইটো নিয়ম আমি সংস্কাৰ শিকাই নাই গতিকে সেইকাৰণে যে ঈশ্বৰ কৃষ্ণই কি কৰিব পাৰে তেওঁ প্ৰত্যেককে দয়া কৰিব পাৰে ইমান দয়াশীল তেওঁ যে তেওঁৰ দয়াৰ কথা কৈ পেলাই আৰু ইয়াতে পাৰাপাৰ পোৱা নাযায় হে ৰাম ৰাম তথাপি নাতৰে ঘোৰ যাতনা কয়াতি মোহৰ সন্মতে সি জনয়াত্ম ঘাটি আওৰা আত্মঘাতী শব্দটো কি বাৰু আত্মঘাতী বুলি ক'লে বুজি পায়নে বহুতে কিন্তু ছুইচাইড বুলি ক'লে বুজি পায় ইংৰাজীত ক'লে বুজি পায় আত্মঘাতী ছুইচাইড ছুইচাইড কৰা বুলি ক'লে আৰু হয় আৰু অৰ্থাৎ ঈশ্বৰে ক'লে কি ঈশ্বৰে উদ্ধৱৰ আগত এই কথাখিনি কৈছিলে যে তথাপি নতৰে ঘূৰ যাতনা কৰাতি তথাপি মানে হয় সংসাৰখনকে মোৰ বুলি পেলাই মৰি থাকে মোৰ ঘৰ মোৰ তিৰি মোৰ চলি মোৰ মাটি এই বুলি পেলাই কেৱল মোৰ বুলি পেলাই মৰি থাকে মোৰ সন্মতে সিজন আত্মঘাতী সেইজন আত্মঘাতী বুলি কৈছে জীয়াই থাকিও আমি মৰাৰ নিচিনা হয় যদি আমি জীয়াই থাকি এবাৰো যদি হৰিৰ কথা শুনিবৰ কাৰণে ইচ্ছা নাই হৰিৰ কথা যদি শুনিবৰ কাৰণে যদি এবাৰ যদি কৰ্ণ ভৰি নগ'ল কাণ যদি এবাৰ নতুৱালে হৰি কথাৰ কাৰণে যদি ঈশ্বৰৰ কাৰণে যদি মানুহ এজনক দেখা পাইছে কৃষ্ণ দিছে হয় কৃষ্ণ হাতখনে যদি নুঠে অন্ততঃ কৃষ্ণ বুলি পেলে ভাগৱত এখনত বহাৰ এটা নিয়ম আছে ইয়াত বহাৰ লগে লগে কপালখন মাটিত লগাই পেলাই এটা সেৱা কৰি পেলাই কপালখন মাটিত লগালে কি হয় গুৰু বৈষ্ণৱৰ পদত ওলাই ইয়াতে আমাৰ কপালখনত লাগি যায় সেইকাৰণে আমি কপালখন মাটিত লগাই পেলাই সেৱা কৰিবলৈ বোলে কৃষ্ণ আসনত বহোতে আমি এটা সেৱা কৰি বহিব লাগে আমি সেইটো নিয়মো নাজানো আসনত বহোতে আমি ডাইৰেক্ট আহি পেলাই বহি গৈছোঁ আমি এজন মানুহক দেখা পাই পেলাই বোলে কৃষ্ণ তেওঁৰ ভিতৰত থকা ঈশ্বৰক আমি দেখা পাব লাগিব কৃষ্ণ যে তেওঁৰ ভিতৰত আছে সেই বস্তুটো দেখা পাব লাগিব আমি আঁতৰৰ পৰাই কৃষ্ণ বুলি দিয়াৰ লগে লগে তেওঁৰ ভিতৰত তেওঁৰ দেহাটোক দিয়া নাই তেওঁক দিয়া নাই তেওঁৰ ভিতৰত থকা বস্তুটোকহে দিছোঁ সেইটো মই বস্তুটোক দিয়া হয় সেইটো আমাৰ উপলব্ধি কৰিব পাৰিব লাগিব তেতিয়াহে আমাৰ হ'ব সেইকাৰণে কৈছে যে আমাৰ আত্মঘাতীৰ নিচিনা হয় আমি সেই বস্তুবিলাক আমি নাজানো আমি কি নাজানো আমি বহিব নাজানো আমি খাব নাজানো কেনেকৈ খাব লাগে কেনেকৈ কথা ক'ব লাগে আমি আজিলৈ শিকাই নাই গতিকে সেইকাৰণে আমি সেইবিলাক বস্তু লাহে লাহে শিকিব লাগে শিকিলেহে আমাৰ দেখি দেখি শিকিলে হ'ব গতিকে কৈছে তথাপি নাতৰে ঘোৰ যাতনা কৰাতি আমি ঘোৰ যাতনা পায়েই আছোঁ
সদায় ঘোর যাতনা পাই আছো, যাতনা পাইও আমার আর ইচ্ছা নাই, লাজ নাই, লাজ নোহার নিচিনাকে আমি সেই যাতনাতে আমি সদায় গিয়ে আছো, যাতনার যাতনা পাই আছো। কিয় যাতনা পাই আছো? আমি আগতেও এনেকাকে হয়তো অনেক জন্ম অতিক্রম করে আহিছো, আর সেই যাতনাবিলাকত কি হয়েছে তেনেকাকে পাই পাই আহি আমি কিবাকে এই নরজন্ম পাইছো। নরজন্ম পাইও আমি কি করব পৰা নাই, ঈশ্বরের ওসর সুদৃঢ় বিশ্বাস তো আনিব পৰা নাই। সুদৃঢ় বিশ্বাস, সুদৃঢ় বিশ্বাস যদি হয় তেতিয়া সেইকাৰণে কি হয়, নাম দেব গুরু আর ভকত। এটা ভকতকও ভকতকও ভগবানে বাঞ্ছা করে, আর ভগবানও ভকতক চিন্তা করে থাকে। আকো নাম, নাম বস্তু ভকতর লগত থাকে আর দেব এজন থাকে, গতি এক দেব এক সেও, এজনক দেব হিসাবত মানিব লাগিব, এজনক সেবন করব লাগিব। অনেক যদি আমি ও তো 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 অটু পূজা দিছো, ততো পূজা দিছো, অটু কৰছো, ততো কৰছো, তেনেকুৱাকে নহয়। গতি সেইকাৰণে কৈছে আত্মঘাতী কৰা বুলি কৈছে, আমি জীয়াই থাকিও যেন সুইচাইড কৰিছো সেনেকুৱা এটা কথা হয়। এই ৰাম কৃষ্ণ ৰব চনৈতো অপাসন ৰং ৰেখাম ঘোৰ মৰণ কৈতো দেখিও নে দেখা। আমি দেখি আছো ঘোৰ মৰণ, কিন্তু আমি দেখিও যে নেদেখো। আমি জন্ম পাইছো যেতিয়া আমি জানো জন্ম পালে এদিন মৰিব লাগিব, আমি প্ৰত্যেকে জানো, কোনোবা এদিন আগত কোনোবা এদিন পাছত। আমি সাতটা বাৰৰ ভিতৰত মৰিম, সোমবাৰৰ পৰা মঙলবাৰৰ ভিতৰত, সোম ৰবি এনেকুৱাকৈ আমি সাতটা বাৰৰ ভিতৰত মৰিম, দেও সোম মঙল বুধ বৃহস্পতি শুক্ৰ শনি। এই সাতটা বাৰৰ ভিতৰত বাৰে আৰু কিবা বেলেগ বাৰ আছেনে? বাৰু নাই। এতিয়া পৰীক্ষিতক এই সাতটা বাৰৰ ভিতৰতে কৈ আছে ভাগৱতখন। এতিয়া পৰীক্ষিতে যেনেকুৱাকৈ সাতটা বাৰত অতিক্ৰম কৰি শুনিলে ধুনীয়াকৈ, এতিয়া আমিও সেই সাতটা বাৰত আমি প্ৰস্তুতি হ'ব লাগিব। আমাৰ বয়স ইতিমধ্যে আমাৰ ইমানখিনি গ'ল, আমাৰ বয়স ইমানখিনি গ'ল, আমি দেখা পাইছোঁ অমুকখিনি বয়স গ'ল, কিমানখিনি হ'ব আমি নাজানো। অমুকখিনি বয়সতে মৰিম বুলি আমি কোনেও ক'ব নোৱাৰোঁ, কালি বা কি হয় কোনেও ক'ব নোৱাৰোঁ। গতিকে সেইকাৰণে যে কৃষ্ণৰ বচনৈটো পাখনৰ ৰেখা ঘোৰক মৰণ কৈটো দেখিও নেদেখা, আমি যেন দেখিও নেদেখা হৈ আছোঁ, আমি মৰিম বুলি জানিও নাজানা হৈ আছোঁ, তথাপি আমি পুত্ৰ স্নেহত পৰি আছোঁ, ভাৰ্যা স্নেহত পৰি আছোঁ, আমাৰ ঘৰখনৰ পৰা এৰি আহিলে যেন কোনোবা চোৰে লুটি লৈ যাব, মই ভাগৱতৰ কথা শুনিব আহিলে এই বুলি আমি মনতে চিন্তা কৰি আছোঁ। আমি আচল বস্তুটো চোৱা নাই, আচল ৰসৰ পিনে যোৱাই নাই, হৰিৰ নামৰ ৰসত আমি কি কৰিব পৰা নাই, ডুবি যাব পৰা নাই। সেইটো কৈছে কিনো দুৰ্ভাগ্য বুলি কৈছে, এইটো কিমান দুৰ্ভাগ্য এইটো। মৰাম শাস্ত্ৰটো নুশুনা কিয়ম যাতনা দুখ সতৰে হয়ো ক বন্ধু ও কৃষ্ণ ত মুখ। সেইকাৰণে শাস্ত্ৰক নুশুনা কিয় যাতনাৰ দুখ, কিয়নো শাস্ত্ৰক নুশুনা বুলি কৈছে, আমাক নিন্দা কৰিছে, কিয়নো শাস্ত্ৰক নুশুনা? ইমান ধুনীয়া শাস্ত্ৰখনৰ কথাখিনি শুনিলেই কি হয় যে তৰিব পাৰে, কিয়নো শাস্ত্ৰ নুশুনা? শাস্ত্ৰটো নুশুনা কিয়, যাতনাৰো দুখ, হে কিমান যে যাতনা আছে নুশুনিলে। সত্তৰে হৈ কওক বন্ধু কৃষ্ণ তো সমুখ, কৃষ্ণক বন্ধু বুলি কৈছে, কৃষ্ণই হ'ল আমাৰ বন্ধু। আমাৰ বন্ধু বহুত থাকিব জীৱনত, সেই বন্ধুবিলাক হয়তো বিপদৰ সময়ত নহ'বও পাৰে, কিন্তু কৃষ্ণ এনেকুৱা এজন বন্ধু, তেওঁ প্ৰত্যেকটো সময়ত আমাৰ ছায়াৰ দৰে তেওঁ লাগি থাকে, প্ৰত্যেকটো সময়ত আমাৰ ভিতৰতে আছে, আমি মাত্ৰ উপলব্ধি কৰিব লাগে। আৰু সেইটোৱে হ'ল আমাৰ কৃষ্ণ বন্ধু, তেওঁ বান্ধৱ, তেওঁৰ নিচিনা বান্ধৱ, তেওঁৰ নিচিনা বন্ধু আৰু নাই। সেইকাৰণে অৰ্জুনে কৈছিলে তমেব বন্ধু সসখা তমেব বুলি কৈছিলে, তমেব বন্ধু, তুমিয়েই মোৰ বন্ধু, তুমিয়েই মোৰ সখা, এই বুলি কৈছিলে, তুমিয়েই বন্ধু মোৰ, বেলেগ বন্ধু নহয়। হে ৰাম শাস্ত্ৰ তুনু শুনা কিয় যাতনাৰ দুখ সতৰে হৈও ক বন্ধু কৃষ্ণ ত মুখ ৰাম ধন জন জীৱন তিলেকে হৈ বেনাশ আউৰৈটো চাৰ জীৱ অনত কৰায়াম। কি ক'লে, কিমান ধুনীয়া হল কথা ক'লে, ধন জন জীৱন তিলেকে হৈবে নাশ, আমাৰ ধন এই আছে এই নাই, হ্যাঁ জীৱন এই আছে এই নাই। আমি দেখা দেখি আমি আগতে কেঁচুৱা আছিলোঁ, কেঁচুৱাটো গ'ল আমি ঘূৰাই পাম নে নাপাওঁ,
বাল্য অৱস্থাটো যাব, এতিয়া অকল লাহেকৈ বৃদ্ধ অৱস্থাটো নোপোৱা হ'ব। গতিকে তেনেকুৱা আমাৰ গৈ আছে কিন্তু আমি নাপাওঁ। ধন জন জীৱনৰ তিলেকে হৈবে নাশ, সকলোবিলাক তিলকতে নাশ হৈ যাব, নোহোৱা হৈ যাব। কিয় কৈছে? আৰু এইটো ছাৰ জীৱনত কৰা, আৰু কি এই জীৱনত কিবা আশা কৰা বুলি কৈছে। কাৰণ আমি চাব লাগে আমাৰ জীৱনত যদি কেতিয়াবা অহংকাৰ হয়, আমাক বস্তুটো চাব দিছে, শ্মশানৰ পিনে যাই চাব দিছে যে আমাতকৈ কিমান জনা শুনা ব্যক্তি, আমাতকৈ কিমান টকা পইচা থকা ব্যক্তি তেওঁলোকে ইতিমধ্যে পুৰি পেলাই তাতে চাই হৈ আছে। আৰু আমি যদি নিজকে টকা পইচা থকা, ময়ে সমাজৰ ভিতৰত বহুত জনা, ময়ে মান্য, ময়ে গণ্য এইবুলি যদি ভাবি থাকোঁ, এই চিন্তা কৰি থাকোঁ, তেতিয়াহ'লে সেই অহংকাৰে নেৰিব। গতিকে সেইকাৰণে কি কৰিব লাগে? আমি ঈশ্বৰ কৃষ্ণৰ ওচৰত শৰণাপন্ন হয় তেনেকুৱাকৈ চলিব লাগে। কাৰণ যিহেতু এই ধন জন জীৱন যৌৱন এই সকলোবিলাক হ'ল মিছা। অথিৰ ধন জন জীৱন যৌৱন অথিৰয়ে অসংসাৰ পুত্ৰ পৰিবাৰ হবহি কাহেৰি হাৰ প্ৰাণ ৰাখো বিমুৰা উঠি ধনজন জীৱন যৌৱন। সেইকাৰণে কৈছে শংকৰদেৱে, কৈছে এই কথাখিনি মহাপুৰুষ শংকৰদেৱে যে আমাৰ জীৱন যৌৱন ধন জন পুত্ৰ পৰিবাৰ সকলোবিলাক হ'ল মিছা। এইখিনি কথা এই বৰগীতটো কেতিয়া লিখিছিল মহাপুৰুষ শংকৰদেৱে? যেতিয়া নেকি তেওঁৰ পুত্ৰ উপজা বুলি গম পাইছিলে, মহাপুৰুষ শংকৰদেৱ গুৰুজনা বহি আছে বাহিৰত, কোনোবাই খবৰ দিছে বোলে আপোনাৰ এগৰাকী পুত্ৰ জন্মিছে, তেতিয়া মহাপুৰুষ শংকৰদেৱে বাকীবিলাকৰ নিচিনাকৈ আনন্দ কৰা নাই, আমাৰ হ'লে আনন্দ কৰিলোঁ হয়, কিন্তু তেওঁ আনন্দ কৰা নাই। কি কৈছে? তেওঁ শোক কৰিছে, অথিৰ ধনজন জীৱন যৌৱন অথিৰ এই সংসাৰ, সংসাৰখন অথিৰ। সেইকাৰণে আমি মানুহ জন্ম পালে বোলে কান্দিব লাগে, মৃত্যু হ'লে আনন্দ কৰিব লাগে, হাঁহিব লাগে, কিয় তেওঁ ভাল হ'ল দে, তেওঁ এই জন্ম যাতনাৰ পৰা মুক্ত হ'ল, ভাল হ'ল। কিন্তু জন্ম পালে কিয় কান্দিব লাগে? বোলে ই আমাৰ ঘৰত জন্ম পালে, ইয়াক বা আমি কেনেকৈ খুৱাব পাৰোঁ, হে ই বা কি বা আমি শিক্ষা দিব পাৰোঁ, কি বা হয় এই মানুহে হয়নে গুৰুহে হয়, কি বা শিক্ষাৰ কি বা সংস্কাৰ লৈ আহিছে ইয়াতে, এই বুলি পেলাই আমি কি কৰিব লাগে? সেইদিনা শোক কৰিব লাগে, সেইটো শোক কৰিবলৈ। জনা শুনা ব্যক্তিয়ে শোক কৰে আৰু মৰিলেকে তেওঁ দুখ নকৰে, মৰিলে তেতিয়া তেওঁ কি ভাবে বোলে দেহ যি হৈছে হৈছে ঈশ্বৰৰ ইচ্ছাই বুলি, তৰিল মৰিল মানে তৰিল আৰু তেওঁ এইবুলি তেওঁ ভাবে, জনা শুনা ব্যক্তিয়ে সেইটো ভাবে। সেইকাৰণে আউৰৈটো ছাৰ জীৱনত কৰা, এই জীৱনত আৰু বাকীবিলাক চববিলাক আশা কৰা বাদ দিয়া বুলি কৈছে, এই সকলোবিলাক মিছা। আমি যিটো দেখা পাই আছোঁ এই সকলোবিলাক হ'ল মিছা, হৰিহে কেৱল সঁচা মাত্ৰ। আমি যিমানবিলাক দেখি আছোঁ, শুনি আছোঁ কাণেৰে, এই সকলোবিলাক হ'ল মিছা বুলি কৈছে। হেৰা হয়ো সচেতন তেজি অকয়ান কাম পাতক চাৰুক ডাকি অবোলা ৰাম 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 হৰি ৰাম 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 কৃষ্ণ। সেইকাৰণে হৈও সচেতন তেজো কৰ্ণ কাম, আমাক সচেতন হ'ব দিছে, অচেতন হৈ থাকিব দিয়া নাই। আমি ইমান দিন অচেতনে হৈ থাকিলোঁ, আমাক সচেতন হ'ব দিছে, তেজীও কোৱা আন কাম, আমাৰ বাকী কামবিলাক বাদ দি পাতক চাৰক ডাকি বোলা ৰাম, সেইকাৰণে আমাক ৰাম নাম বুলিব দিছে। আৰু আমি ইমানতে আমাৰ ভাগৱতৰ কথাখিনি বিৰাম দিছোঁ। কৃষ্ণ।